North East SLET hoine, this is the topic of discussion aru amar subject ki hoy second paper geography. First paper already tumaloke discussion session paisa hoine, and I hope it has helped you a lot. If not, you can go through the videos hoine, tumaloke check out koribo para je first paper kenekwa ke ki ami koribo lage gutekhini process tumalok dhuniya ke explain kora hoise. And aji amar second paper, that is geography. So yate saba ki amar unit ase. First of all ami hetu sai lom je geography amar unit ki ase. Geomorphology, climatology, oceanography, geography of environment, population and settlement geography, geography of economic activities and regional development, cultural, social, political geography, geographic thought, geographical techniques, and geography of India. So you can take a screenshot of this or you can note it down. Okay. So amar jiman khini syllabus cover mane jikhini amar hoy. Okay. So the area. Okay. এই গুটেই খিনি আমাৰ ইয়াতে লিস্ট আউট কৰা হৈছে যে কি ইউনিটত আমি লাইক পঢ়িব লাগিব বা নলেজ গেইন কৰিব লাগিব বিফৰ উই এটেম্প দি এক্সামিনেশ্যন। সো এটা এটাকে ইউনিট আমি চাম, আমি গুটেইটো সিলেবাস ডিসক্ৰাইব কৰি যাম বা ডিসকাস কৰি যাম। আই উইল ডিসক্ৰাইব ইট অৰ আই হেভ অলৰেডি লাইক ফ্ৰেগমেন্ট কৰি মই তোমালোকৰ কাৰণে ৰাখিছো ইয়াতে যে ইউনিট 1, ইউনিট 2, ইউনিট 3 কি হ'ব পাৰে ইম্পৰ্টেন্ট টপিকস। সো তোমালোকে নোট ডাউন কৰি যাবা। Geomorphology is the most important part of your entire syllabus kobo gole. So geomorphology pura bahut khini questions ahe, so we can expect like 25 to 30% of your questions hoine from geomorphology. So geomorphology to enikwa eta part hoy that is a bit tricky hoine, tumalokor kane ki hoy jay confusing hoy jay because tumalokor concepts bur kenikwa feel hoy je etu concept hetu concept or logot mil khwa jen lage. Okay, so geomorphology, the first topic that you need to focus in is continental drift hoine, tar pisot tumalokor ase plate tectonic theory. Now continental drift theory kune disile, Alfred Wegener disile, ketia disile, tekhete ki assumptions rakhisile hoine. So dukhon continental plate je ikhone hikhonor pora ki hoy separate hoy move hoy jay ba ikhone an ekhon plate or logot ki hoy tat jur khai hoine. So what are the reasons behind it? Tekhete dia reasons bur ki asil, কিছুমান এভিডেন্স তেখেতে প্রভাইড কৰিছিলে হয়নে, যেনে ফৰ এক্সাম্পল আমাৰ কি হয় গোল্ড মাইন্স হয়নে ইন দ্য আফ্ৰিকান পাৰ্ট, আফ্ৰিকান কোষ্ট লাইন আৰু আমাৰ যিখিনি সাউথ আমেৰিকান কোষ্ট লাইন আছে তাত আমাৰ কি হয় মাইন্স বোৰ সিমিলাৰ হয় হয়নে। সো আমি তেনেকুৱাকে আৰু ডিফাৰেন্ট এক্সাম্পলস পাও বা ডিফাৰেন্ট এভিডেন্সেস পাও কন্টিনেন্টাল ড্ৰিফট থিওৰি। সো তোমালোকে এইবিলাক ডিটেইল ষ্টাডি কৰিলে গম পাবা, বাট যেহেতু এইখিনি সময়ত আমি কি কৰিব লাগিব ফোকাস কৰিব লাগিব সো দ্যাট আমি কি কৰিব পাৰো একেবাৰে যিখিনি আমাক লাগে আমি এইখিনিতে ফোকাস কৰো সো দ্যাট আমাৰ কি হয় টাইম জিটো লাগিব আমাক হা ফৰ ইয়োৰ এক্সামিনেশ্যন। তোমাৰ হাতত যেহেতু বহুত বেছিও টাইম নাই হয়নে নাই, সো আমি কি কৰিব লাগিব এইখিনি টাইমৰ ভিতৰত আমি কেনেকে শৰ্ট এণ্ড সিম্পলি আমি কনসেপ্টস বোৰ ক্লিয়াৰ কৰি PYQ সলভ কৰি আমি কেনেকে একদম আমি এক্সাক্ট সিলেবাসটো ফলো কৰিব পাৰো, আমাৰ কনসাৰ্ন হেতু হ'ব লাগে হয়নে। সো ফৰ দ্যাট দ্য ফাৰ্স্ট টপিক কন্টিনেন্টাল ড্ৰিফটটো বুজি পালা, তাৰ পিছত তাত তুমি কি চাব লাগিব হেতু মই কৈ দিলো। নেক্সট আহি গল তোমাৰ প্লেট টেকটনিক থিওৰি হয়নে। এগেইন ইয়াতে প্লেট টেকটনিকত কি চাব লাগিব যে কি ৰিজনস আছে যাৰ কাৰণে প্লেটস বোৰ কি কৰে মুভ কৰে এস্টেনোস্ফিয়াৰত হয়নে। what are the reasons? there were different কি জিওগ্ৰাফাৰ্স কব পাৰা, স্কলাৰ্স কব পাৰা, যোনে এই বিষয়ে কি কৰিছিলে আমাক ডিফাৰেন্ট ৰায় প্ৰদান কৰিছিল। সো হিহত সকলৰ কন্ট্ৰিবিউশনটো তোমালোকে জানিব লাগিব। তাৰ লগতে কি চাব লাগিব the major কি তোমাৰ প্লেটস সমূহ হয়নে। মেজৰ আৰু মাইনৰ প্লেটস আমাৰ কিছুমান আছে, সো মেজৰ আৰু মাইনৰ প্লেটস কি হয় এইখিনি তোমালোকে নামখিনি জানিব লাগিব বা এৰিয়াটো জানিব লাগিব। তাৰ পিছত তোমালোকে চাবা এন্ডোজেনেটিক বায়োজেনেটিক ফোৰ্সেস। একচুয়ালি এন্ডোজেনেটিক আৰু এক্সোজেনেটিক হ'ব লাগিছিলে, এন্ড বায়োজেনেটিক তো একচুয়ালি অলপমান লিখাতে এটো গণ্ডগোল হৈছে হা। এন্ডোজেনেটিক এন্ড এক্সোজেনেটিক ফোৰ্সেস। নাও এন্ডোজেনেটিক ফোৰ্সেস বুলি ক'লে কি হ'ব সেই সমূহ এনাৰ্জি বা ফোর্স যিখিনি আমাৰ কি হয় পৃথিৱীৰ সাৰফেসৰ ভিতৰৰ পৰা এক্সাৰ্ট কৰা হয়। দ্যাট মিন্স আমাৰ আৰ্থ সাৰফেসৰ ভিতৰৰ পৰা যিখিনি ফোর্স আমাৰ পৃথিৱীত এক্সাৰ্ট কৰা হয় সেই ফোর্সটো আমি কি কওঁ এন্ডোজেনেটিক ফোর্স কওঁ হয়নে। আৰু যিখিনি ফোর্স আমাৰ কি হয় পৃথিৱীৰ সাৰফেসৰ ওপৰত প্ৰক্ৰিয়া কৰি থাকে, ফৰ এক্সাম্পল তোমাৰ যদি মই কওঁ ৰ'দ, বতাহ, বৰষুণ বা একশন অফ ৰানিং ওয়াটাৰ, যেতিয়া নদীৰ পানীয়ে কি কৰে ইৰোশন কৰে হয়নে, খনন কাৰ্য কৰে, আমি হেতু কি কৰিম এক্সোজেনেটিক ফোর্সত কনসিডাৰ কৰিম। এন্ডোজেনেটিকৰ ক্ষেত্ৰত তোমাক যদি মই ভলকেনিক ইৰাপশনৰ এটা এক্সাম্পল দি দিও, ভলকেনিসিটি বা আৰ্থকুৱেকৰ এক্সাম্পল দি দিও, দ্যাট উইল বি দ্য পাৰ্ট অফ এন্ডোজেনেটিক।
সো তাৰ ফলত এন্ডোজেনেটিকৰ আৰু সাব পাৰ্টস আছে যেনেকুৱাকে তাত আমি ফলস পাও হয়নে সেইবিলাক আমি কি পাও ডিফাৰেন্ট তাৰ লাইক টাৰ্মিনোলজিস পাও বা তাৰ ডিফাৰেন্ট কনসেপ্টস পাও ওকে সো এইবিলাক তোমালোকে ইয়াতে চাব লাগিব denudation and weathering now denudation itself মানে কি হয় যেতিয়া তোমাৰ tearing down okay that means আমি যেতিয়া কি কৰি erosion মই যে অলপ আগতে কলো যে তোমালোকৰ erosion process বা খনন কাৰ্য যেটো হয় সেই processটো তুমি ইয়াতে ষ্টাডি কৰিব লাগিব আৰু খনন কাৰ্য বুলি ক'লে not only of the like এটা particular তোমাৰ যদি মই কও that running water নহয় তেনেকুৱা এজেন্টস আছে ন এজেন্টস কেনেকুৱা হ'ব পাৰে যেনেকে ৰ'দ বতাহ বৰষুণ হয়নে নাই এক্সট্ৰিম এনভায়ৰনমেন্টত যেনেকে তোমাৰ বৰফ বা গ্লেচিয়াল যিখিনি এৰিয়াজ আছে গ্লেচিয়াৰ্ছত কেনেকুৱা খনন কাৰ্য হয় বা তোমাৰ মৰুভূমি হয়নে মৰুস্থলীত কেনেকুৱা খনন কাৰ্য হয় সেইখিনি ওপৰত আমি কি কৰিব লাগিব বেলেগ এৰিয়াত বেলেগ ৰিজনত কেনেকুৱা ধৰণে প্ৰসেসবোৰ ফলো কৰা হয় আৰু কেনেকে সেই প্ৰক্ৰিয়াবোৰ হয় ইভেন্টবোৰ অকাৰ হয় সেইখিনি আমি চাব লাগিব ওয়েদাৰিং প্ৰসেসও তাত বেলেগ আছে weathering আৰু different types আছে যেনেকে chemical weathering আৰু mechanical weathering যেতিয়া বৰষুণৰ ফলত কি হয় খনন কাৰ্য মই যেটো एग्जांपल দিলো জাস্ট তাত কি হ'ব ৰ'দ বতা বৰষুণে তোমাৰ এটা ৰকৰ ওপৰত যেতিয়া এক্ট কৰিব ন সেই হিলটো যেতিয়া অতিপাত গৰম হ'ব বা অতিপাত যেতিয়া ঠাণ্ডা হৈ যাব তাত কি হয় কন্ট্ৰাকশন হয় এক্সপানশন হয় তাৰ ফলত কি হয় হিলৰ যিখিনি ভিতৰৰ বস্তু আছে সেইখিনি কি হয় এই তোমাৰ মলিকিউলছ বোৰ উইক হ'ব ধৰে আৰু তাত ক্ৰেক্স বোৰ ডেভেলপ হয় আৰু তাত যেতিয়া বৰষুণৰ পানী আহি হুমাব সেই ক্ৰেক্সবোৰ আৰু ওয়াইডেন হৈ যায় হা বহল হৈ যাব তাৰ ফলত কি হ'ব সেই হিলটো উইক হৈ লাহে লাহে ভাঙিব ধৰিব তাৰ ফলত এটো কিন্তু এদিনত হোৱা কাৰ্য নহয় ইট উইল টেক এ লট অফ মানে ইট উইল টেক এ লং টাইম একচুয়ালি হা মিলিয়নস এন্ড মিলিয়নস অফ ইয়ার্স লাগে বিকজ দিস ইজ আ ভেৰি স্লো প্ৰসেস সো তেনেকুৱা এইবিলাক যিবিলাক প্ৰসেস আছে এইবিলাক প্ৰসেসৰ ওপৰত তোমালোকে কি কৰিব লাগিব অকনমান জানিব লাগিব সো এইবিলাক তুমি বেসিক কনসেপ্টস হয় যিবিলাক তোমাৰ সৰু কনসেপ্টস হয় তোমালোকে অলপ তোমালোকে যদি তাত ইন্টাৰেষ্ট ডেভেলপ কৰা ন লাহে লাহে বা তোমালোকে যদি অকনমান তোমালোকৰ টাইম দি দিয়া তাত ইট উইল বি ভেৰি ইজিয়াৰ ফৰ ইউ টু আন্ডাৰষ্টেণ্ড আই থিংক মই যেতিয়া কৈ গৈ আছো তোমালোকে অলৰেডি ৰিলেট কৰিব পাৰিছা যে ওকে এইবিলাক দেখোন পাইছো সেইবিলাক পোৱা বস্তুবোৰে আছে তোমালোকৰ ইয়াতে জাস্ট তোমালোকে অকনমান কি কৰিব লাগিব বস্তুবোৰ ৰিভাইজ কৰিব লাগিব বা পলিশ কৰিব লাগিব নেক্সট জিওমৰ্ফিক সাইকেল ডেভিছ আৰু পেক নাও ডেভিছে কি কৈছিলে উইলিয়াম মৰিস ডেভিছ হয়নে WM ডেভিছ ইন শৰ্ট তেখেতে জিওমৰ্ফিক সাইকেলৰ বিষয়ে কি কৈছিল নৰ্মেল সাইকেল অফ ইৰোশন যেটো তোমালোকে পঢ়ি আহিছা সেই নৰ্মেল সাইকেল অফ ইৰোশনৰ বিষয়ে ইয়াতে তোমালোকে অকনমান আৰু ৰিভাইজ কৰিব লাগিব হয়নে youthful stage mature stage আৰু কি আছিল old হয়নে তেনেকে পেংকে কি কৈছিলে এন্ট্ৰিক লেংগৰ কথা কৈছিলে গ্লেস ফৰ্মেশন এন্ট্ৰিক লেং সো দ্যাট মিন্স কি হয় যেটো আমাৰ ইৰোশন হয় ন ইৰোশনৰ লগত আমাৰ আপলিফমেন্টটো একেলগে হৈ থাকে দ্যাট মিন্স পাহাৰ এখনৰ যেটো উত্থন কাৰ্য আছে দ্যাট মিন্স আপলিফট হয় ন উঠি আহে পাহাৰ এখন উখ হৈ যায় থাকে নাই দ্যাট মিন্স সেই যে আপলিফমেন্ট কাৰ্যটো আছে দ্যাট উইল গো হ্যান্ড ইন হ্যান্ড উইথ দা ইৰোশন একেলগে পাহাৰ এখনৰ কি হ'ব হি তোমাৰ আপলিফমেন্ট প্ৰসেসটো চলি থাকিব তাৰ লগত ইৰোশন প্ৰসেসটো চলি থাকিব ওকে দ্যাট ইজ আ ডাইনামিক প্ৰসেস এগেইন সো ডেভিছ আৰু পেংকৰ যিখিনি থিওৰি আছিল তাৰ মাজত এগেইন কি আছিল কিছুমান ডিফাৰেন্সেস আছে সেই ডিফাৰেন্সেসখিনি আমি জানিলে আমি আমাৰ কাৰণে ডেভিছ আৰু পেংকৰ থিওৰিটো বুজি পোৱাটো মানে কি অতিকে সহজ হৈ পৰিব নেক্সট থিওৰিজ এন্ড প্ৰসেস অফ স্লোপ ডেভেলপমেন্ট স্লোপ ৰিপ্লেসমেন্ট থিওৰি আছে হয়নে স্লোপ ডেভেলপমেন্ট থিওৰি আছে সো স্লোপৰ কি পাৰ্টস আছে সেই গুটেইবোৰ ইয়াতে তোমালোকে চাব লাগিব ওকে এলসি কিংৰ থিওৰি কি আছিল তাৰ বিষয়ে অকনমান নলেজ হলে এইখিনি বুজি পাবা বহুত বেছি ডাঙৰ কনসেপ্ট এগেইন নহয় সৰু কনসেপ্ট জাস্ট বুজিব লাগিব ওকে আৰ্থ মুভমেন্ট কি হয় সিসমিসিটি কি হয় ফল্ডিং আৰু ফল্টিং কি হয় মই যে কৈছিলো অকনমান আগতে এন্ড্ৰোজেনেটিকৰ ফলত ফল্ডিং তুমি দেখিবলৈ পোৱা এন্ড্ৰোজেনেটিক এক্টিভিটিজৰ বা ফোৰ্সৰ ফলত সেইবিলাকৰ কাৰণে পৃথিৱীত কেনেকুৱা ধৰণৰ তুমি সৃষ্টি হোৱা দেখা পোৱা ভলকেনিচিটিৰ ফলত কি হয় সিসমিসিটিৰ ফলত কি হয় সিসমিসিটি মানে কি যাৰ কাৰণে আমাৰ কি হয় পৃথিৱীত আৰ্থকুৱেকৰ সৃষ্টি হয় তো তাত আমাৰ আৰ্থকুৱেকৰ লগত ৰিলেটেড কিছুমান বস্তু আছে কনসেপ্টস আছে যেনেকে আৰ্থকুৱেকৰ ফোকাস কি হয় এপিসেন্টাৰ কাক কয় হয়নে আৰ্থকুৱেকৰ জোনস আছে ওয়েভস আছে পি ওয়েভ হয়নে সাৰফেস ওয়েভ হয়নে ৰেইলিক ওয়েভ কোনটো ওয়েভ সকলোতকৈ ডেঞ্জাৰাস হয় কিয় হয় সেইখিনি বস্তু জানিব লাগিব ভলকেনোজৰ টাইপ কি হয় এক্টিভ ভলকেনো কাক কয় হয়নে যেটো এতিয়াও কি জীৱিত অৱস্থাত থকা বুলি আমি ক'ব পাৰো যাৰ পৰা এতিয়াও ভলকেনিক ইৰাপশন হৈ আছে এইখিনি এক্টিভ ভলকেনো বুলি কয় হয়নে সো ডৰমেন্ট ভলকেনো আছে আৰু দ্যাট মিন্স এটা সময়ত এক্টিভ আছিল এতিয়া বৰ্তমান হোৱা নাই কিন্তু আৰু ভৱিষ্যতে হোৱা চান্স আছে হয়নে সো ল্যান্ডস্লাইডছৰ কি টাইপস আছে ল্যান্ডস্লাইডছ কিয় হয় হয়নে সেইবিলাক ৰিজন জানিব লাগিব
এভালেন্সেছ কাক কয় আমি শুনো বৰকৈ এটা নাম শুনো স্নো এভালেন্সেছ নাও এভালেন্স হয় কি সেই টাৰ্মটো তোমালোকে জানিব লাগিব যেতিয়া একেলগে এটা বহুত ডাঙৰ হিউজ তোমাৰ বৰফৰ টুকুৰা এটা হয়নে ইট উইল হোৱাট খহি আহিব এটা জায়গাৰ পৰা বিকজ অফ সাম লিটল ডিস্টাৰবেন্স ট্ৰেছ হোল্ড এটা তাৰ পৰা অলপমান ট্ৰেছ হোল্ডৰ যদি ইফাল হৈ যায় আমাৰ কি হয় তোমাৰ বেলেন্সটো নোহোৱা হৈ যায় আৰু সেই গোটেইখিনি এৰিয়া কি হয় স্লোপৰ পৰা বাগৰি আহে হয়নে নাই সো তাৰ ফলত কিছুমান আমি দেখো ভিডিঅ'ছবোৰ দেখি থাকো হয়নে নাই য'ত তুমি দেখিবলৈ পোৱা যে ডিফাৰেন্ট তোমাৰ গ্লাইডাৰ্ছবোৰে কি কৰে তাত ফাঁচি যায় হয়নে সো তেনেকুৱা এইবিলাক কি কনসেপ্টস একচুয়ালি আমি বহুত বেছি ইউটিউব শর্টস বা ইনষ্টাগ্ৰামত তোমালোকে স্ক্ৰল কৰি থাকা তোমালোকে ডিফাৰেন্ট একচুয়ালি জিওগ্ৰাফিক ইভেন্টছবোৰ দেখি থাকা বাট দ্যাট ইজ ভেৰি ইন্টাৰেষ্টিং when you go through your মোবাইল স্ক্ৰীন ন দেখিবলৈ খুবেই ধুনীয়া হয় বাট তোমালোকে যদি তাৰ আৰত থকা কনসেপ্টছবোৰ বুজিব ট্ৰাই কৰা ইট ইজ ফাৰ মোৰ ইন্টাৰেষ্টিং দেন দ্যাট তোমালোকে আৰু পঢ়িব বিচাৰিবা আৰু জানিব বিচাৰিবা এণ্ড দ্যাট উইল বি ভেৰি মাচ লাইক হেল্পফুল ফৰ ইউ তোমালোকৰ নৰ্থ ইষ্ট স্লেটৰ যিখন সিলেবাস আছে মই আকৌ বাৰ তোমালোকক কৈ দিও দিস নৰ্থ ইষ্ট স্লেট সিলেবাস ইজ এক্স্যাক্টলি লাইক কি সিমিলাৰ টু ইয়োৰ নেট সিলেবাস হয়নে নেট সিলেবাসৰ লগত একে হয় জাস্ট ইয়াতে তোমালোকে নৰ্থ ইষ্টৰ যেতিয়া মই নৰ্থ ইষ্ট নামটো দি দিম তোমাৰ কিছুমান কোৱেশ্চনস লাইক 2 to 3 কোৱেশ্চনস তোমালোকে কেনেকুৱা পাবা জানেনে বা more than 3 হ'ব পাৰে it is like practical based question for example তোমালোকক ক'ব যে নৰ্থ ইষ্টত যে এতিয়া ৰাবাৰ প্লান্টেশন হৈ আছে হে ৰাবাৰ প্লান্টেশন ইজ গুড অৰ বেড তোমালোকক চাৰিটা অপচনস দিব তাতে হয়নে সো সেই অপচনসৰ তোমাৰ যেটো তোমাৰ মোস্ট এপ্ৰোপ্ৰিয়েট অপচন আছে তুমি এটো চুজ কৰিব লাগিব তেনেকুৱা প্ৰ্যাকটিক্যাল কিছুমান প্ৰবলেমস তোমালোকে পাবা বা নৰ্থ ইষ্টৰ কোনটো জায়গা ল্যান্ডস্লাইডস হৈ আছে ল্যান্ডস্লাইড হোৱাৰ কাৰণ চাৰিটা পাঁচটা লিখি দিব আৰু তাৰ পৰা তুমি the most appropriate region to find out কৰিব লাগিব তো তেনেকুৱা নৰ্থ অকনমান ফোকাস কৰা হয় সো বহুত বেছি ডিফাৰেন্স নোপোৱা আৰু ক'বলৈ গ'লে তোমালোকৰ যিখন নেটৰ পেপাৰ হয় নেটৰ পেপাৰৰ কম্পেৰিজনত যদি মই স্লেটৰ পেপাৰখন চাওঁ তোমালোকে one two steps easier পাবা because most of the time you will see the previous year questions most of the previous year questions being repeated in your slate examination previous year questions কি হয় নেটৰ questions বোৰ স্লেটত তুমি দেখিবলৈ পাবা আৰু যেহেতু আই এম মানে কি মই তাৰ ওপৰত হেৰি কৰি আছো বা মই নিজে নেট দিছো নিজে স্লেট দিছো আই নো দিস থিং সো তোমালোকক মই কৈছো সো অকনমান তোমালোকে গুৰুত্বভাৱে এইখিনি বস্তু ললে ইট উইল বি ভেৰি ইজিয়াৰ ফৰ ইউ টু ক্র্যাক দিস এক্সামিনেশন বুজি পালা এতিয়া ল্যান্ডফর্ম অকারেন্স এন্ড কজেস অফ জিওমরফিক হ্যাজার্ড আর্থকুয়েক ভলকেনো ল্যান্ডস্লাইড এভালেন্সেস এইটো এটা আৰু তাৰ টপিক হয় Now moving on to the next slide. Next unit তোমালোকৰ again important unit climatology. Concept wise ক'বলৈ গ'লে climatology to অকনমান তোমালোকৰ টাইম লাগিব পাৰে বুজুতে but again if you give মানে very kind attention তোমালোকৰ ধুনিয়াকে এইখিনিও ক্লিয়াৰ হৈ যাব so ইয়াতে তোমাৰ composition and structure of আমাৰ কি আছে ট্ৰপোস্ফিয়াৰ আছে স্ট্ৰেটোস্ফিয়াৰ আছে মেজোস্ফিয়াৰ থাৰ্মোস্ফিয়াৰ হয়নে এইবিলাক এক্সোস্ফিয়াৰ তাৰ ফিচাৰ্স বোৰ জানিব লাগিব অলৰেডি আই থিংক ইউ নো বিকজ তোমালোকে ক্লাইমেটলজি অলৰেডি পঢ়ি আহিছা সো ক্লাইমেটলজি তোমাৰ স্ট্ৰাকচাৰ অফ এটমস্ফিয়াৰ কম্পোজিশন দ্যাট মিন্স কোনটো লেয়াৰত কি গ্যাস আছে নাইট্ৰজেন গ্যাস কোনটো লেয়াৰত পোৱা যায় হেলিয়াম এণ্ড হাইড্ৰজেন কোনখিনিত পোৱা যায় হয়নে সো বেসড অন দি কনস্টিটিউশন অফ দিস তোমাৰ কি হয় আমাৰ হোমোস্ফিয়াৰ আৰু হেটেৰোস্ফিয়াৰ বুলিও আইডেন্টিফাই কৰা হয় এটমস্ফিয়াৰক নাও কিয় কৰা হয় সেইখিনি জানিব লাগিব ইনসুলেশন কা যিখিনি আমাৰ সানৰ পৰা সূৰ্যৰ পৰা ৰশ্মি আমাৰ পৃথিৱীৰ সাৰফেসত আহি পৰি আছে এটা জায়গা সেইখিনি আমি কি কৰো মেজার কৰো আৰু সেই যিখিনি সানলাইট আহি আছে তাকে আমি ইনসুলেশন বুলি কওঁ heat budget of earth that means যিমানখিনি ইনসুলেশন যিমানখিনি সান ৰেজ আমাৰ পৃথিৱীত পৰি আছে সেই সান ৰেজ বোৰ কি হৈ আছে যিমান আহি আছে হিমানখিনি ঘুৰিও যায় আছে কিন্তু তাৰ ঘুৰি যোৱা প্ৰক্ৰিয়াটো বা কিমানখিনি আমি আমাৰ পৃথিৱীলৈ আহিলে আমাৰ পৃথিৱীৰ সাৰফেসত আহি পোৱা লৈকে ওকে তাত কিমানখিনি হিট লস হল দ্যাট মিন্স এই যে এটমস্ফিয়াৰত ক্লাউডছ বোৰ আছে ডাস্ট পাৰ্টিকলছ বোৰ আছে যেতিয়া সান ৰেজ বোৰ আমাৰ ইনসুলেশন বোৰ আমাৰ পৃথিৱীলৈ আহে এই ডাস্ট পাৰ্টিকল তোমাৰ ক্লাউডছে কিমানখিনি হিট তাৰে এবজৰ্ব কৰি লয় আৰু কিমানখিনি তাৰ পৰা হিট স্পেচলৈকে ঘুৰি যায় হা আৰু কিমানখিনি আমাৰ আৰ্থ সাৰফেসৰ পৰা তোমাৰ কি হয় ঘুৰি যায় সো যেতিয়া সোলাৰ ইনসুলেশনটো আমাৰ পৃথিৱীৰ সাৰফেসত আহে তোমাৰ শৰ্ট ওয়েভ ৰূপত আহে হয়নে শৰ্ট ওয়েভ হলে বহুত বেছি হাই এনাৰ্জি থাকে তাৰ আৰু বহুত বেছি ফ্ৰিকুৱেন্সি থাকে আৰু যেতিয়া তোমাৰ সেই ইনসুলেশন সেই সান ৰেজ বোৰ আমাৰ পৃথিৱীত খুন্দা খাই কি হয় ৰিফ্লেক্ট বেক কৰে হয়নে তেতিয়া কি হয় হেতু লং ৰেডিয়েশন ওকে লং ৰেডিয়েশন বা আমি তাক টেৰেস্ট্ৰিয়েল ৰেডিয়েশন বুলি কওঁ বিকজ আমাৰ আৰ্থ সাৰফেসৰ পৰা ঘুৰি গৈ আছে আৰু আৰ্থক আমি কি বুলি কওঁ
টেৰেষ্ট্ৰিয়েল নামটো আমি পৃথিৱীৰ সাৰফেসৰ লগত ৰিলেট কৰো টেৰেষ্ট্ৰিয়েল এনিমেলছ বুলি কওঁ না দ্যাট মিন্স যিবিলাক এনিমেলছ মাটিত থাকে সেইখিনিক আমি টেৰেষ্ট্ৰিয়েল বুলি কওঁ সো তেনেকুৱাকে টেৰেষ্ট্ৰিয়েল ৰেডিয়েশ্যন বুলি কয় তাক আৰু টেৰেষ্ট্ৰিয়েল ৰেডিয়েশ্যনৰ কি হয় ফ্ৰিকুৱেন্সি আৰু এনাৰ্জিটো কি হয় তোমাৰ কম থাকে লো থাকে ইজ as compared to the short wave ওকে নেক্সট এইখিনি হিট বাজেট পঢ়িব লাগিব কিমান পাৰ্সেন্ট অফ হিট তোমাৰ ক'ত যায় আছে কিমান আহিলে কিমান গুচি গ'ল ওকে সেই গুটেখিনি হিট বাজেট অফ আৰ্থ টেম্পাৰেচাৰ আৰু প্ৰেছাৰত তোমালোকে কি ষ্টাডি কৰিব লাগিব হাই প্ৰেছাৰ লো প্ৰেছাৰ হয়নে সেইবিলাক আমাৰ প্ৰেছাৰ কিছুমান বেল্ট আছে কোনটো তোমাৰ ট্ৰপিক্যাল ৰিজনত কোনটো প্ৰেছাৰ বেল্ট পোৱা যায় হাই প্ৰেছাৰ হয় নে লো প্ৰেছাৰ হয় যদি মই ট্ৰপিক্যাল বুলি কওঁ বা ইকুৱেটৰিয়েল বুলি কওঁ ইকুৱেটৰিয়েল মানে খুবেই গৰম হয়নে সো ইকুৱেটৰিয়েলত কি পাবা এগেইন খুব গৰম হোৱা ফলত দ্যাট মিন্স that যেতিয়া হাই টেম্পারেচার হবো খুব গরম মানে কি টেম্পারেচার খুব হাই টেম্পারেচার মানে তাত কি হবো প্রেসার লো হবো হয়নে সো দ্যাট ইজ দ্য লো প্রেসার বেল্ট বুঝি পালা আৰু যদি মই পোলার রিজনসৰ কথা কওঁ তাত টেম্পারেচার খুবেই কি কম সো কম টেম্পারেচার বা লো টেম্পারেচার মানে হাই প্রেসার বুঝি পালা সো এইবিলাক প্ৰেছাৰ বেল্টছবোৰ তোমালোকে এবাৰ ষ্টাডি কৰিব লাগিব যে কোনটো প্ৰেছাৰ বেল্ট ক'ত আছে আৰু তাত উইণ্ডটো কেনেকুৱা ডাইৰেকশ্যনত আহে হয়নে কোৰিঅলিছ ফোৰ্স কাক কয় ফেৰেলছ ল কাক কয় হয়নে এইবিলাক টেম্পাৰেচাৰৰ ডিফাৰেন্সটো চাব লাগিব এটমস্ফেৰিক সাৰ্কুলেশ্যনত এয়াৰ মাছ মানে এটা কি হয় বায়ুৰ এয়াৰ পাৰ্সেল বুলি কয় যাৰ কি থাকে ওয়েট থাকে সো এয়াৰ মাছ দুই প্ৰকাৰৰ থাকিব পাৰে হট এয়াৰ মাছ আৰু কুল এয়াৰ মাছ ওকে ফৰ এক্সাম্পল মই তোমাক এয়াৰ মাছৰ এটা এক্সাম্পল দিছো ফৰ এক্সাম্পল তোমালোকে যদি আমাৰ ইয়াৰ পৰা মানে সাপোজ তোমালোকে মুভ কৰি আছা শিলঙৰ পিনে গুৱাহাটীৰ পৰা সাপোজ শিলঙৰ পিনে মুভ কৰি আছা সো গুৱাহাটীৰ এইখিনি তোমালোকে খুব এক্সট্ৰিম হিট এটা বাইকেৰে গৈ আছা সাপোজ এক্সট্ৰিম হিট এটা অনুভৱ কৰিবা সো তোমালোকে যেতিয়া লাহেকে হেৰি পাস কৰিবা ন শিলং হেৰি সোমাবা তো লাহে লাহে টেম্পাৰেচাৰ ডিফাৰেন্সটো অকণমান ফিল কৰিব ধৰিবা সো যেতিয়া তোমালোকে এয়া বৰাপানী লেক বুলি যে কয় আমাৰ সো উমিয়াম লেক সো সেইখিনি এৰিয়া যেতিয়া পাবা তাত তোমাৰ কি হ'ব অকণমান মানে কি বতাহটো অকণমান ঠাণ্ডা বতাহ পাবা ঠাণ্ডা বতাহ ফিল কৰিবা ওকে সো কিয় সেই যে ফিল কৰিছা কি সেই তোমাৰ যেটো এয়াৰ মাছ আছে ওকে হেতু চেঞ্জ হৈছে একচুয়ালি সো এইখিনি জায়গাত সেইখিনি এয়াৰ মাছ কি আছিল হট আছিল গৰম আছিল ওয়ার্ম আছিল আৰু হিফালে তোমাৰ কি আছে কোল্ড আছে বিকজ তাত কি আছে ওয়াটাৰ বডি প্ৰেজেন্ট আছে তলত সো এই যে মানে কি চেঞ্জ টু গ্ৰেজুৱেল চেঞ্জ টু দেখিছা হেতু এগেইন তুমি অনুভৱ কৰিবা এয়াৰ মাছৰ ক্ষেত্ৰত আৰু এয়াৰ মাছ তুমি কি হৰাইজন্টেল ওকে ভাৰ্টিকেল নহয় ভাৰ্টিকেল লেয়াৰছত নাপাবা আমাৰ পৃথিৱীৰ ওপৰত হৰাইজন্টেল সাৰফেসত পাবা ওকে আৰু এগেইন ফ্ৰণ্টছ আছে কোল ফ্ৰণ্ট হয়নে অক্লুডেড ফ্ৰণ্ট আছে কোনটো ফ্ৰণ্টৰ ফালত বৰষুণ বেছিকে হয় আৰু ফ্ৰণ্ট হয় কি একচুয়ালি সেই বস্তুটো এগেইন বুজিব লাগিব দ্যাট ইজ এগেইন তোমালোকৰ এইবিলাক কনসেপ্টস ডায়াগ্ৰামেটিক্যালি যদি বুজিব চেষ্টা কৰা বহুত সোনকালে ইট ইজ আ ভেৰি কুইক থিং ওকে আপাৰ এয়াৰ সাৰ্কুলেশন কি হয় নেক্সট সাইক্লোন এন্টি সাইক্লোনৰ কথা মই ক'বলৈ নালাগে একচুয়ালি সাইক্লোনস কি হয় জানাই কেতিয়া হয় এইখিনি জাস্ট তাৰ প্ৰপাৰ্টিজ খিনি জানিব লাগে ক্লাইমেটিক ক্লাসিফিকেশন অফ কোপেন আৰু থৰ্নৱেটৰ পাই গৈছা অলৰেডি লাইক কোপেনে কি দিছিলে থৰ্নৱেটে কি দিছিলে থৰ্নৱেটে কি কৰিছিলে কোপেনৰ পৰা অকণমান আপগ্ৰেড কৰি ইভাপোট্ৰান্সপিৰেশন ৰেট উলাই দিছিলে নাও ইভাপোৰেশন আৰু ট্ৰান্সপিৰেশন একেলগে যেতিয়া লক কৰি দিবা হেতু ইভাপোট্ৰান্সপিৰেশন হৈ যাব এগেইন সেইখিনি জানিব লাগিব যে ইভাপোট্ৰান্সপিৰেশন হয় কি এনসো ইভেন্ট ক্লাইমেটোলজি পঢ়িলে এনসো ইভেন্ট ইজ এ ভেৰি লাইক নৰ্মেল থিং হেতু তোমালোকে পঢ়া এল নিনো কেতিয়া আহে লা নিনা কেতিয়া আহে এল নিনো ইফেক্টক আমি ওয়ার্মিং ফেজ বুলি কওঁ লা নিনাটোক আমি কুলিং ফেজ বুলি কওঁ যেতিয়া এল নিনো আহে তেতিয়া খুবেই গৰম অতিপাত গৰম হয় ড্ৰাই হয় লা নিনা আহিলে আমি কি কৰো ঠাণ্ডা বৰষুণ অনুভৱ কৰো বৰষুণ মানে আমাৰ ইয়াতে যদি লা নিনা আহি আছে দ্যাট মিন্স উই এক্সপেক্ট ৰেইন এন্ড গুড ওয়েদাৰ ওকে আৰু সাউদাৰ্ণ অসিলেশন এই যে মুভমেন্টটো ওকে এই মুভমেন্টটো একচুয়ালি হয় তোমাৰ পেসিফিক ওশেনৰ ইষ্টাৰ্ণ আৰু ওয়েষ্টাৰ্ণ কোষ্টত ওকে লা নিনা আৰু এল নিনোটো পেসিফিক ওশেনৰ ইষ্টাৰ্ণ আৰু ওয়েষ্টাৰ্ণ কোষ্টত তুমি অনুভৱ কৰিব পাৰা ওকে সো গুটেখিনি প্ৰসেস বুজাব গলে বহুতখিনি লম্বা প্ৰসেস এটা হয় বাট জাস্ট এই যে অসিলেশন মানে পেন্ডুলাম দেখিছানে পেন্ডুলামে কি কৰে নে তোমাৰ ইষ্ট টু ওয়েষ্ট ৰাইট টু লেফট ডিৰেকশ্যনত মুভ কৰে ন হেতুকে আমি অসিলেশন বুলি কওঁ যেইবাৰ মুভ কৰিব সেই মুভমেন্টক আমি অসিলেশনছত কাম কৰো সো তেনেকুৱাকে এই এল নিনো আৰু লা নিনা ইফেক্টটো আমি তোমাৰ সাউথ তোমাৰ পেসিফিক ওশেনৰ তোমাৰ ইষ্ট আৰু ওয়েষ্ট পিনে সাউথ পেসিফিক ওশেনৰ ইষ্ট আৰু ওয়েষ্ট কোষ্টত আমি দেখিবলৈ পাওঁ ওকে সো সেই ইফেক্টটোকে আমি এল নিনো আৰু লা নিনা ইফেক্ট বুলি কওঁ সো তাত কেতিয়া এল নিনো হয় কেতিয়া লা নিনা হয় তাৰ আৰু প্ৰসেস আছে এইখিনি এগেইন তোমালোকে বুজি পাবা যেতিয়া ইয়াৰ বিষয়ে অকমান ডিটেইল ডিসকাশন মই কৰিম মেটেৰলজিক্যাল হেজাৰ্ডছ দ্যাট মিন্স বতৰৰ লগত ৰিলেটেড যিবিলাক তোমাৰ হেজাৰ্ডছ আছে
যেনেকৈ সাইক্লোন, থান্ডাৰষ্টৰ্ম, টৰ্নেডো, হেইলষ্টৰ্ম, হিট আৰু কোল্ড ৱেভ কাক হয়, ড্ৰট কেতিয়া হয়, কি হয়, ক্লাউড ব্ৰাষ্ট কি হয়, গ্লেচিয়াৰ লেক আউটব্ৰাষ্ট কি হয়। তোমালোকে দেখিছা লাষ্ট ইয়াৰ এই 2025ত in the month of August to তোমাৰ October to November হা সো তুমি কি দেখিছা এক্সট্রিম ৰেইনফল হোৱা দেখিছা আৰু ফ্ল্যাশ ফ্লাড হোৱা দেখিছা ইন দা উত্তৰাখণ্ড এৰিয়া হিমাচল প্ৰদেশ এৰিয়া হয়নে সো তাত কি হয় তোমাৰ এক্সেসিভ তোমাৰ হিটিংৰ ফলত পাহাৰৰ তোমাৰ উইনৱাৰ্ড সাইডৰ পৰা খুব বেছি ক্লাউড ফৰ্মেশন হয় হেভি হৈ পিনে তাত তোমাৰ কি হয় হে ক্লাউডটো ব্ৰাষ্ট হয় দ্যাট মিন্স ব্ৰাষ্ট মানে it cannot take the load of the cloud anymore ইমানখিনি তাত কি হয় ইভাপোৰেশন ৰেটটো হাই হৈ যায় ওকে আৰু সেই যে একেলগে তাত বৰষুণ পৰি যায় সেই বৰষুণৰ কাৰণে কি হয় ফ্ল্যাশ ফ্লাড দ্যাট মিন্স একেবাৰতে কি কৰে ধুই লৈ যায় সো সেইখিনিকে আমি কি বুলি কওঁ ফ্লাড ব্ৰাষ্ট বুলি কওঁ সো তোমালোকৰ তেনেকুৱা এক্সাম্পলস বহুতখিনি পাবা সো যিখন এখন মুভি আছে তোমালোকে মোক কমেন্টত জনাবা কোনখন মুভি তাৰ ওপৰত বেসড আছে and it was a very tragic thing that has happened in India আৰু এটা বহুত হলি প্লেসত হৈছিলে সেই মুভিখনো বনাইছে তাৰ ওপৰতে আৰু এক্টৰজনো তোমালোকে বহুত ভালকে জানা সো লেট মি নো হেতু ইভেন্টৰ ওপৰত কোনখন মুভি বনাইছে ইউ ক্যান কমেন্ট মি ডাউন ওকে তাৰ পিছত সোৱা ক্লাইমেট কিয় বতৰ কিয় চেঞ্জ হৈছে হলনি হৈ আছে আৰু কেনেকে চেঞ্জ হৈ আছে আমাৰ মানুহৰ তাত প্ৰভাৱ আছে মানুহৰ কাৰণে কেনেকে বতৰটো চেঞ্জ হৈ আছে সেইখিনি ওপৰত তোমালোকে অকন এবিলাকৰ পৰা প্ৰ্যাকটিক্যাল টাইপ কোৱেশ্চনস আহে হয়নে তোমালোকক এনেকুৱা এটা সিচুৱেশন দি দিব আৰু তাৰ পিছত সুধিব যে চুজ দ্য মোস্ট এপ্ৰোপ্ৰিয়েট অপশন তাত তোমালোকে কনফিউজ হৈ যায় যে এক্স্যাক্টলি কি হ'ব ৰিজনটো বিকজ এনেকুৱা লাগে যে ৰিজন এ টো ঠিকে লাগে বি টো ঠিকে লাগে বাট এক্স্যাক্টলি কোনটো হ'ব তাৰ মাজতে তোমালোকে এলিমিনেশন পদ্ধতি ইউজ কৰি পিনে যেটো এক্সাক্ট এনসাৰ আছে হেতু ফাইন্ড আউট কৰিব পাৰা নেক্সট তোমালোকে চা ওশিনোগ্ৰাফি আছে ৰিলিফ অফ ওশান দ্যাট মিন্স ওশান তোমাৰ ওশান আমাৰ যেনেকে তোমাৰ পানী মাটিৰ যিবিলাক ডিফারেন্ট ল্যান্ডফর্মস পাও কন্টিনেন্টাল স্লোপ কন্টিনেন্টাল রাইজ এবিসিল প্লেইনস তাৰ পিছত তোমাৰ ট্ৰেন্সেস আছে এইবিলাক কি হয় এইবিলাকৰ বিষয়ে জানিব লাগিব বা কম্পোজিশনটো কেনেকুৱা হয় তাৰপিছত ওশানৰ টেম্পাৰেচাৰ ডিফাৰেন্স থাকে সারফেস ওশানৰ সারফেসৰ টেম্পাৰেচাৰটো তলৰ লগত নিমিলে আৰু তেনেকে ডেন্সিটিটো সারফেসত যিখিনি ডেন্সিটি হ'ব পানীৰ হেতু ডেন্সিটি ভিতৰত নহয় একচুয়ালি ডেন্সিটিটো ভিতৰত ডিপ ওশানত বহুত বেছি হয় ওকে স্যালিনিটিটো ডেন্সিটিৰ লগত চেঞ্জ হয় তো কেনেকুৱাকে এই ৰিলেশনটো হয় এন্ড দিস ইজ ভেৰি ইন্টাৰেষ্টিং ইয়াৰ লগতে এটা কনসেপ্ট আছে থাৰ্মোক্লাইন হেলোক্লাইন এইবিলাক ওকে হেলোক্লাইন কি থাৰ্মোক্লাইন কি কনসেপ্টটো নামটো দেখিবলৈ লাগিছে ও বাই গড ইমানখিনি মানে কি এটা ডেঞ্জাৰাস নাম হয় বা যেতিয়া তুমি বুজিবা তোমাৰ এনেকুৱা লাগিব এটো তো একেবাৰে ইজি হয় সার্কুলেশন ওয়ার্ম এন্ড কোল্ড কারেন্ট সো কোড ওয়ার্ম কারেন্ট আছে কোড কোল্ড কারেন্ট আছে আৰু কিয় আছে এইবিলাক ইয়াতে চাব লাগিব ওয়েভস টাইড সি লেভেল চেঞ্জ ওয়েভ কাক কয় টাইড কাক কয় সি লেভেল চেঞ্জ কেতিয়া হয় ওকে টাইডস কেতিয়া টাইডৰ কি প্ৰকাৰ আছে নিপ টাইড হয়নে স্প্ৰিং টাইড এইবিলাক কি হয় হ্যাজার্ডস সুনামি আৰু সাইক্লোন অলৰেডি তোমালোকে ইয়াতেও চাব লাগিব আৰু ইয়াতেও পাবা সো এবাৰ চালে হৈ যাব দুইটা কাৰণে ওকে জিওগ্ৰাফি অফ এনভায়ৰনমেন্ট এন্ড কম্পোনেন্ট আই থিংক সো সো জিওগ্ৰাফি অফ এনভায়ৰনমেন্ট এন্ড কম্পোনেন্টৰ বিষয় কি ইকোসিস্টেম নেক্সট তুমি ইকোসিস্টেমত কি কনসেপ্টস আছে এগেইন তাৰ কি ক্লাসিফিকেশনস আছে ইকোসিস্টেমৰ কি পাৰ্টস আছে এইখিনি চাব লাগিব ফাংশন টপিক লেভেল কাক কয় এইখিনি সৰুতে পাই আহিছা এনাৰ্জি ফ্লো ডিৰেকশন যে ইউনিডিৰেকশনাল হয় তাৰ বিষয়ে মই কৈ আছিলো হয়নে এটা পিছত এটা এনাৰ্জি ফ্লোটো হৈ গৈ থাকে হয়নে নাই সো এটো কেনেকুৱাকে হয় যেনেকে প্ল্যান্টছক খাব কোনে গ্ৰাছ ওপাৰে হয়নে গ্ৰাছ ওপাৰক কোনে খাব লিজাৰ্ডছে বা পোকাই হয়নে ওকে সো লিজাৰ্ডছ বুৰক আৰু এগেইন বা বাৰ্ডছে খাব ন বাৰ্ডছ বুৰক কোনে খাব এগেইন ফৰ এক্সাম্পল স্নেকে এগেইন স্নেকৰ ওপৰত এটা কোনে কৰিব ইগলে হয়নে সো ইগল ইজ মানে কি টপ মোস্ট কাৰ্নিভৰ বা তোমাৰ হেৰি বুলি ক'ব পাৰা কনজিউমাৰ বুলি ক'ব পাৰা সো তেনেকুৱাকে আমাৰ সাইকেলস বোৰ আছে জিওকেমিক্যাল কাৰ্বন নাইট্ৰজেন অক্সিজেন এই সাইকেলস বোৰৰ ইম্পৰ্টেন্স কি হয় এনভায়ৰনমেন্টৰ তাৰ বিষয়ে অকমান তোমালোকৰ নলেজ থাকিব লাগিব এগেইন এনভায়ৰনমেন্টাল এথিক্সৰ কথা কলো যে আমি কিয় এনভায়ৰনমেন্টখন বচাব লাগে এনভায়ৰনমেন্টখন বচালে আমাৰ কৰ্তব্য কিছুমান থাকে এনভায়ৰনমেন্টৰ প্ৰতি সেইখিনি আমি জানিব লাগে what are the rules and regulations that we must follow okay কিহৰ কাৰণে টু সেভ আৱাৰ এনভায়ৰনমেন্ট হয়নে এগেইন এনভায়ৰনমেন্টাল হ্যাজাৰ্ডস জানিব লাগিব তাৰ কাৰণে কিহৰ পৰা আমাৰ এনভায়ৰনমেন্টৰ প্ৰবলেম হৈ আছে ওকে সেইখিনি তাত চাব লাগিব পলিউশন কি তাৰ বিষয়ে জানিব লাগিব আৰবান হিট আইল্যান্ড মই কৈছিলো যে মই অলৰেডি ক্লাছত বহুত ইউজ কৰি থাকো এই কনসেপ্ট আৰবান হিট আইল্যান্ড সেই হয় কি একচুয়ালি এটা কাৰ কাৰণে হৈ আছে
যেতিয়া এক্সেসিভ হিট হৈ যায় আমাৰ আৰবান এৰিয়াজবোৰত বিকজ অফ কনক্ৰিটাইজেশ্যন যে আমাৰ ৰাস্তাবোৰ পকি কৰা হয় ঘৰবোৰ পকি কৰা হয় বহুত বেছি হাই ৰাইজ টল বিল্ডিংছবোৰ থাকে তাত কি হয় দিনত যেতিয়া আমাৰ বহুত বেছি গৰম হৈ যায় ন সেই যিখিনি তাপ আছে বা তাৰ যিখিনি হিট আছে সেই হিটটো ট্ৰেপ হৈ ৰৈ যায় সেই কনক্ৰিটছবোৰৰ মাজত আৰু লাহে লাহে সেই হিটটো ৰাতি ৰিলিজ হ'ব ধৰে যাৰ ফলত আমি কি পাওঁ খুব বেছি এটা গৰম অনুভৱ কৰো সেইখিনি জেগাত সো এটো তোমাৰ যিখিনি সিটি এৰিয়াজত আছে বহুত বেছি ফিল কৰা আৰু তাৰ ওপৰত বহুত ষ্টাডিজ হৈ আছে ৰিসাৰ্চ হৈ আছে ওকে সো এইবিলাকৰ বিষয়ে অকমান তোমালোকে জানিব লাগিব নেক্সট এনভায়ৰনমেন্টাল প্ৰগ্ৰামছ কিছুমান আছে ইন্টাৰনেশনাল নেশনাল ফৰ এক্সাম্পল ওয়াটাৰ এক্ট হয়নে নেক্সট তোমাৰ আমাৰ এনভায়ৰনমেন্ট ৰিলেটেড কি পলিচিবোৰ লোৱা হৈছিলে ওকে হেবিলাকৰ বিষয়ে জানিব লাগিব ইন্টাৰনেশনাল কি তোমাৰ ফ্ৰেমৱৰ্কছ আছে যাক আমি ফলো কৰিব লাগে ৰায়ো সামিট কাক কোৱা হয় হয়নে তাত কি তোমাৰ গুৰুত্বপূৰ্ণ তেনেকুৱা অবজাৰভেশন আছিল যি কৰা হৈছিল সাস্টেইনেবল ডেভেলপমেন্ট কনসেপ্টটো ফৰ দা ফাৰ্স্ট টাইম কিউ ইন্ট্ৰোডিউস কৰা হৈছিল কোড ইন্ট্ৰোডিউস কৰা হৈছিল এজ এ ষ্টৰী তুমি যদি এইখিনি বস্তু পঢ়িব ধৰা ইট উইল বি ভেৰি ইজি ফৰ ইউ সাস্টেইনেবল ডেভেলপমেন্ট গোলছ কেটা জানিব লাগিব কি গোল আছে পেৰিছ এগ্ৰিমেন্ট কিয়োটো প্ৰটোকল এজেন্ডা 21 কি হয় ব্ৰাণ্ডটলেণ্ড কমিশন কি হয় এবিলা কিছুমান তাৰ ইম্পৰ্টেন্ট টপিকস আছে যাৰ বিষয় তোমালোকে অকনমান ইম্পৰ্টেন্ট লাইক ইম্পৰ্টেন্ট যাৰ ইম্পৰ্টেন্ট তোমাৰ অকনমান কিৱৰ্ডছবোৰ ধৰিব লাগিব ইয়াতে এবাৰ যদি বুজি পোৱা ইট উইল বি ইজি ফৰ ইউ আই হোপ তোমালোকৰ বেছিভাগৰে ইয়াৰ ওপৰত নলেজ আছে আৰু যিখিনি নাই মানে ওয়ান ৰিভিজন ইজ এনাফ ওকে এণ্ড ইউ উইল বি মানে ৰেডি ফৰ দিস নেক্সট ওয়া Population আৰু settlement geography population geography obviously population বুলি ক'লে population characteristics distribution হয়নে পৃথিৱীৰ কেনেকুৱা population distribution ক'ত মানুহ বেছি আছে ক'ত মানুহ কম আছে এছিয়া বুলি ক'লে আমি কি বুলি কওঁ the most populous continent of the world হয়নে so populous হয় যে কিয় হয় India and China of the Asian continent হয়নে these are the most top two countries that is the most populous one in the entire world for example India তুমি যদি consider কৰা the area okay এৰিয়া ওয়াইজ যদি তুমি সোয়া আমাৰ এৰিয়াটো খুবে কম কিন্তু আমাৰ পপুলেশনটো হে হিচাপে বহুতেই বেছি হয় সো তাৰ কাৰণ কি বিকজ ইট ইজ আ ডেভেলপিং নেশন হয়নে আৰু সেই কাৰণে তাৰ কি হৈ আছে পপুলেশনও বাঢ়ি আছে সো এবিলা কিয় হয় কি মেজাৰ্স আছে তাক ডিটাৰমাইন কৰিব কাৰণে হেতু জানিব লাগিব আৰু আগৰ পৰা পপুলেশনটো কেনেকুৱাকে বাঢ়ি আহিল এতিয়া হা ইন্ডাষ্ট্ৰিয়েলাইজেশন ফেজৰ পৰা এতিয়ালৈকে তোমাৰ পপুলেশন গ্ৰোথটো কেনেকুৱা আমি ডেমোগ্ৰাফিক ট্ৰানজিশনত চাব পাৰো পপুলেশন গ্ৰোথৰ থিওৰি কিছুমান আছে মালথাছ সেডলাৰ ৰিকাৰ্ডো মালথাছ থিওৰি কি কৈছিলে যে তোমাৰ পপুলেশনটো আমাৰ কি হয় লাইক এক্সপোনেনশিয়াল গ্ৰোথ ৰেট হয় দ্যাট মিন্স আজি দুটা বাঢ়িছে কালি দুটাৰ পৰা চাৰিটাৰ পৰা আঠটা হয়নে আঠটাৰ পৰা 16টা তেনেকুৱাকে পপুলেশনটো বাঢ়ি যায় whereas আমাৰ যিখিনি খাদ্য আমাৰ প্ৰডাকশন হয় সেইখিনি আমাৰ কিন্তু কি হয় 1 2 3 4 তেনেকুৱা গতিত বাঢ়ি যায় যাৰ ফলত কি হ'ব এটা টাইমত কৈছিলে মালথাছে যে এটা টাইমত কি হ'ব আমাৰ ফুড স্কেৰচিটি হ'ব যাৰ কাৰণে আমি বহুতখিনি সাফাৰ কৰিব লাগিব তাৰ এগেইনষ্টত সেডলাৰৰ এগেইন তাৰ যেটো থিওৰি আছিল থিওৰিটো বেলেগ আছিল থিওৰিটো কৈছিলে সেডলাৰে যে ফুড তোমাৰ পপুলেশন যেনেকুৱাকে বাঢ়ি যাব ন তাৰ লগতে ফুড প্ৰডাকশনটো সেই ৰেটতে বাঢ়ি যাব বিকজ মানুহ বেছি হলে অবিয়াসলি মানুহে কামো বেছি কৰিব সো এবিলা কিছুমান কন্ট্ৰাডিক্টৰি থিওৰিজ আছে যিখিনি তোমাৰ পঢ়িবলৈ খুব ইন্টাৰেষ্টিং জাস্ট নামটো দেখি হয়তো লাগিব পাৰে যে ইট ইজ বোৰিং বাট এগেইন ইফ ইউ গো ডিপ ইনটু দিস ইউ উইল ফাইন্ড ইট ইন্টাৰেষ্টিং ওকে next fertility mortality analysis কৰিব লাগিব fertility rate কাক কয় mortality rate কাক কয় again crude birth rate কাক কয় next birth rate কাক কয় death rate কাক কয় infant mortality rate কাক কয় এইবিলা কিছুমান important terms আছে migration immigrants in migration out migration push and pull factor এটা বহুত renowned concept that means push factor কি হয় যেতিয়া rural জাগাৰ পৰা মানুহে urban জাগালৈকে কি হয় migrate কৰে in search of job হয়নে in search of educational qualification বা facilities healthcare facilities হেতুক আমি কি বুলি কও তেতিয়া যে রুৰালৰ পৰা আৰবানলৈকে মাইগ্ৰেট হৈছে আৰু রুৰালে কি কৰিছে পুশ কৰিছে যিখিনি মানুহ আছে আৰবানলৈকে যাব কাৰণে কিহে পুশ কৰিছে যে রুৰালত জব নাই সিকিউৰিটি নাই হেলথ ফেসিলিটি নাই সেই কাৰণে মানুহে কি কৰে বেটাৰ অপৰচুনিটিৰ কাৰণে আৰবানৰ পিনে মুভ কৰে সো রুৰালে হিয়তক সেইখিনি জাগাৰ পৰা পুশ কৰে whereas আৰবানে কি কৰে পুল কৰে আৰবানে কি পুল কৰে আৰবানত তোমাৰ ফেসিলিটিজ আছে ডাঙৰ সিটিজ বোৰ আছে সিটি মানে জব আছে হয়নে অপৰচুনিটিজ আছে হেকিটো হেৰি কাৰণে পুশ এন্ড পুল ফ্যাক্টৰ আমি ষ্টাডি কৰো এগেইন পপুলেশন কম্পোজিশন সাবা এজ ৰিলেটেড সেক্স ৰিলেটেড রুৰাল আৰবান ৰিলেটেড অকুপেশন লৈ পিনে কি হয় আমাৰ পপুলেশন বোৰ বেলেগ বেলেগ হয় অৰ্গানাইজ সেক্টৰ আছে আনঅৰ্গানাইজ সেক্টৰ আছে অৰ্গানাইজ মানে যত আমাৰ ডেইলি বেসিছত আমাৰ কি হয় সিকিউৰিটি আছে জব সিকিউৰিটি আছে whereas আনঅৰ্গানাইজ সেক্টৰ মানে ফৰ এক্সাম্পল কনস্ট্ৰাকশন লেবাৰ হিচাপে যিখিনি মানুহে কাম কৰে হিয়তৰ কি হয়
at any moment of time they can be fired from their job. That means requirement থকা লগে হিয়তে job পাব, requirement নোহোৱা হলে হিয়তক তাৰ পৰা খেতি পঠিয়াব বা হিয়তক যিখিনি পইচা দিব লাগে এইখিনি পইচা নিদিয়ে. So that is again unorganized sector কিছুমান problems. Organized sector problem আছে, but in comparison to unorganized sector, organized sector job security বেছিকে পোৱা যায়. আৰু এই পপুলেশনৰ কি আছে কিছুমান পলিচিছ আছে যে ডেভেলপ কান্ট্ৰিজৰ পপুলেশনটো কেনেকুৱা, ডেভেলপিংত কেনেকুৱা, এইবিলাকৰ বিষয় পপুলেশনত ষ্টাডি কৰিব লাগিব. সেটেলমেন্ট জিওগ্ৰাফিত তোমালোকে ৰুৰেল প্যাটাৰ্ন ষ্টাডি কৰিব লাগিব. দ্যাট মিন্স টাইপস ৰুৰেল প্যাটাৰ্নত কেনেকুৱা হয়, আগতে মানুহবোৰ কেনেকুৱা কি আছিল, হেমলেট সেটেলমেন্ট আছিল. দ্যাট মিন্স এই দূৰে দূৰে এটা ঘৰ দুটা ঘৰ তেনেকুৱা দেখিবা. লাহে লাহে সেটেলমেন্ট কি হল, বাঢ়ি গল, এগ্ৰিকালচাৰ বেছিকে কৰিব ধৰিলে, এগ্ৰিকালচাৰ ফিল্ডৰ কাষত পপুলেশন বেছি দেখিব পাবা. দ্যাট মিন্স লাহে লাহে সেটেলমেন্ট প্যাটাৰ্নটো কি হল, চেঞ্জ হল. ৰুৰেলৰ পিছত তুমি মাইগ্ৰেট হেৰিও চাব লাগিব, আৰবান সেটেলমেন্টও চাব লাগিব. ওকে, আৰু সেটেলমেন্ট কেনেকুৱাকে হয় যে যদি এটা পুখুৰী আছে, পুখুৰীটোৰ আশে-পাশে বা এটা লেক আছে, যদি লেকৰ আশে-পাশে যেতিয়া মানুহ দেখিবা হয়নে, হেতু সাৰ্কুলাৰ প্যাটাৰ্নত কি দেখিবা, মানুহটো সেইখিনি এৰিয়াতে আছে য'ত পানী আছে. তেনেকুৱাকে তুমি সিভিলাইজেশন বোৰৰ এক্সাম্পল ল'ব পাৰা. যিমান যিমান ডাঙৰ ডাঙৰ সিভিলাইজেশনছ বোৰ আছে গোটেইবোৰ কি হয় যে নদীৰ কাষত এষ্টাব্লিছ হৈছিল. ফৰ এক্সাম্পল সিন্ধু নদী, হা ওকে, ইণ্ডাছ ভেলী সিভিলাইজেশন বুলি আমি ক'লে সিন্ধু নদীৰ পাৰত যেতিয়া তোমাৰ মানুহে বসতি ষ্টাৰ্ট কৰিছিলে হয়নে, কিয়, বিকজ তাত পানী আছে, পানী থাকিলে এগ্ৰিকালচাৰ পসিবল, পানী থাকিলে জীৱন পসিবল, সেই কাৰণে হিয়তে তাত কি কৰিলে বসবাস কৰিব ধৰিলে. তেনেকুৱাকে তোমাৰ হাৰাপ্পান সিভিলাইজেশন দেখিবা. আৰু ইয়াতে নহয়, আমাৰ ইণ্ডিয়াতে নহয়, বাহিৰতো তোমালোকে তেনেকুৱা বহুত বেলেগ বেলেগ ধৰণৰ জেগাত ওকে নদীৰ পাৰত মানুহৰ বসতি ষ্টাৰ্ট হোৱা, ঘন বসতি ষ্টাৰ্ট হোৱা দেখিবলৈ পাবা. এইবিলাক আমি ইয়াতে সেটেলমেন্ট প্যাটাৰ্নত ষ্টাডি কৰো. আৰু আৰবানাইজেশন কেনেকুৱাকে হ'ল ৰুৰেলৰ পৰা, সেই সিস্টেমটো ষ্টাডি কৰো. বহুত ইন্টাৰেষ্টিং তাৰ কিছুমান তোমাৰ কি আছে থিওৰিজ আছে, যেনেকে সেন্ট্ৰেল প্লেস থিওৰি ক্ৰিষ্টেলাৰে দিছিলে, ওকে, লশেও দিছিলে থিওৰি, ওকে, কন্ট্ৰাডিক্টৰি টু ক্ৰিষ্টেলাৰ থিওৰিৰ লগত কন্ট্ৰাডিক্ট কৰি লশেও এটা থিওৰি দিছিলে, হেক্সাগনেল তোমাৰ ষ্ট্ৰাকচাৰ ওকে অফ সেটেলমেন্ট, আৰু হেতু তোমাৰ বহুত বেছি ইম্পৰ্টেন্ট আছিলে. So internal structure of city, models of urban land use, এইবিলাক বহুত ইম্পৰ্টেন্ট কিছুমান কনসেপ্ট আছে যিবিলাক ইয়াতে ষ্টাডি কৰিবা. আৰু ইয়াতে এটা ইম্পৰ্টেন্ট তোমাৰ এৰিয়া যিখিনিৰ পৰা লাইক টাৰ্মছ লৈ পিনি কোৱেশ্চন আহে, যেনেকে স্লামছ হয়নে, স্লামক কি বুলি কয়, ঘেটো ৰিজন কাক কয় হয়নে, এইবিলাক কিছুমান ইম্পৰ্টেন্ট টাৰ্ম ইয়াতে পাবা যিখিনি তোমালোকে ষ্টাডি কৰিব লাগিব. সাবআরবান রিজন, পেরি আরবান রিজন, স্যাটেলাইট টাউন কাক কোৱা হয়, রিং কাক কোৱা হয় হয়নে, ফ্রিঞ্জ এরিয়া কাক কোৱা হয়, বা আরবান ঘেটো কাক কোৱা হয়, এইবিলাক কিছুমান ইম্পৰ্টেন্ট টাৰ্ম ইয়াতে ষ্টাডি কৰিব লাগিব. নেক্সট was জিওগ্ৰাফি অফ ইকোনমিক এক্টিভিটি এণ্ড ৰিজনাল ডেভেলপমেন্ট. একেলগে ইয়াতে তিনিটা ইউনিট আছে, ইকোনমিক, এগ্ৰিকালচাৰ আৰু ইণ্ডাষ্ট্ৰিয়েল. চোৱা ইকোনমিকত তোমাৰ অবভিয়াছলি ইকোনমিক্যাল গ্ৰোথ কিহৰ কাৰণে হৈছে, ইকোনমিক্যাল এক্টিভিটিজ বোৰৰ কাৰণে. না ইকোনমিক্যাল এক্টিভিটিজ বুলি ক'লে প্ৰাইমাৰী, সেকেন্ডাৰী, টাৰ্চিয়াৰী, কোৱাটাৰনাৰী এইবিলাক, আৰু এটা আছে কুইনাৰী যেটো ইনফৰমেশন বেসড হয়, সেইবিলাক ষ্টাডি কৰিব লাগিব. নেচাৰেল ৰিসোৰ্সবোৰ ষ্টাডি কৰিব লাগিব হয়নে, মেনেজমেন্ট তাৰ কেনেকুৱাকৈ হয় সেইটো ষ্টাডি কৰিব লাগিব. আৰু কোনখিনি ঠাইত ৰিসোৰ্স ডেফিচিয়েন্ট হয়, কোনখিনি ঠাই ৰিসোৰ্স সাৰপ্লাস এৰিয়া হয়, ক'ত ৰিসোৰ্স বেছি আছে, ক'ত ৰিসোৰ্স কম আছে, ডিমান্ড এণ্ড সাপ্লাই কেনেকুৱা পদ্ধতিত ইয়াতে হয়, কেনেকুৱাকে আমি লাইক ট্ৰেড বোৰ কৰি আছো, ইকোনমিকত এইখিনি সোমাই যায়. এগেন এগ্ৰিকালচাৰ জিওগ্ৰাফিত চাব লাগিব ক্ৰপিং প্যাটাৰ্নছ বোৰ, ক্ৰপিং মেথডছ বোৰ, আৰু ডিফাৰেন্ট তোমাৰ জিওগ্ৰাফাৰছে স্কলাৰছে কি কৰিছিলে কিছুমান থিওৰিজ দিছিলে, এই থিওৰিজ বোৰ ষ্টাডি কৰিব লাগিব. ফৰ এক্সাম্পল ওৱান অফ দ্য ভেৰি মাচ ওল্ড এণ্ড পপুলাৰ থিওৰি ৱনথিউনিয়ান মডেল অফ লেণ্ড ইউজ প্লেনিং, কিছুমান এনেকুৱা কনচেন্ট্ৰিক ৰিংছ বনাই দিছিলে যে এইখিনি জেগাত কি হয়, দিস ইজ দ্য মাৰ্কেট প্লেছৰ কাষত থাকিব পেৰিশেবল প্ৰডাক্টছ, দ্যাট মিন্স যেনেকুৱাকে গাখীৰ ৰিলেটেড, গাখীৰ মিট যিবিলাক সোনকালে বেয়া হৈ যায় সেইবিলাক প্ৰডাক্ট মাৰ্কেটৰ কাষতে থাকিব লাগিব, যাতে ডিস্টেন্সটো কি হয় আৰু টাইমটো যাতে কম হয়. যিবিলাক হেভি প্ৰডাক্টছ আছে সেইবিলাক অকমান দূৰত ৰাখে, সো দ্যাট হিয়তে কি সোনকালে বেয়াও হৈ নাযায় আৰু তাক কি লাগিব, টাইমো লাগিব আহি পাওঁতে, হা. তেনেকুৱাকে লেণ্ড আছে, এগ্ৰিকালচাৰ লেণ্ড আছে, মাজত এটা নদী আছে, এই যে প্ৰসেসবোৰ আছে এইবিলাক অকনমান ইন্টাৰেষ্টিং প্ৰসেস হয়, তোমালোকে ইয়াতে বুজি পালে ইজি হৈ যাব. ইন্ডাষ্ট্ৰিয়েল জিওগ্ৰাফি দেখি চাবা ক'ত কি কি ইন্ডাষ্ট্ৰি লোকেট আছে, কোনে কোনে কি ইন্ডাষ্ট্ৰিয়েল থিওৰি দিছিলে, ওয়ার্ল্ড ইন্ডাষ্ট্ৰিয়েল ৰিজনছ বোৰ কেনেকুৱাকে লোকেটেড আছে, ক'ত কোল বেছিকে পোৱা যায়, ক'ত মিনাৰেলছ বেছিকে পোৱা যায়, এই বিষয় ইয়াতে আছে. আৰু গ্লোবালাইজেশন কাক কোৱা হয়, আমি এখন কান্ট্ৰিৰ লগত সেইখন কান্ট্ৰিৰ কেতিয়া কি কৰো, লিংক এষ্টাব্লিছ কৰি যেতিয়া আমি ট্ৰেড কৰো, ফৰেন কান্ট্ৰিজ বোৰৰ লগত আমি ট্ৰেড কৰো, তেতিয়া আমাৰ কি হয়, নেটৱৰ্ক ষ্ট্ৰং হয় হয়নে, আমি ফ্ৰেণ্ড বনাও তাত হয়নে, সিহঁতে আমাৰ ট্ৰেডিং পাৰ্টনাৰ হয়, আৰু তাৰ লগত আমি কি কৰো, কমিউনিকেশ্যন আৰু এক্সচেঞ্জ অফ গুডছ কৰো. সো সেইটোই আমাক কি কৰে, গ্লোবালাইজেশনত হেল্প কৰে হয়নে, আৰু আমাক ইকোনমিক গ্ৰোথত হেল্প কৰে. এইবিলাক বিষয় আমি ষ্টাডি কৰিম, আৰু এইবিলাকত আমাৰ ইনফৰমেশন কমিউনিকেশ্যন টেকনলজিৰ কি ৰোল,
নলেজ প্ৰডাকশন কাকোৱা হয়, এডুকেশ্যন এণ্ড ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্টৰ কি লাইক অৱদান আছে, এইখিনি বিষয় তোমালোকে ষ্টাডি কৰিব লাগিব। নেক্সট চোৱা জিঅ'গ্ৰাফি অফ ট্ৰান্সপৰ্ট এণ্ড ট্ৰেড। এগেইন ট্ৰান্সপৰ্ট এণ্ড ট্ৰেড বুলি ক'লে ডিমাণ্ড এণ্ড ছাপ্লাই চেইনটো যাক কি কৰা হয় ইয়াতে গোটেই ষ্টাডি কৰা হয়। সো তাত তোমাৰ নেটৱৰ্ক কিছুমান আছে হয়নে, ট্ৰান্সপৰ্ট নেটৱৰ্ক তুমি ষ্টাডি কৰা তাতে হয়নে। সো আলফা বিটা গামা ইনডেক্স আছে তাতে, ওকে। আলফা বিটা গামা ইনডেক্স কি হয় কেনেকৈ ফাইণ্ড আউট কৰে, ইণ্ডিচেছ অফ কানেক্টিভিটি বুলি কয় তাক। গ্ৰেভিটি মডেল আছে। নেক্সট ৱৰ্ল্ড ট্ৰেড অৰ্গেনাইজেশ্যনৰ কি ৰোল, ওকে। আমাৰ যে ট্ৰেডবোৰ আমি যে কৰোঁ ডিফাৰেণ্ট ডিফাৰেণ্ট কাণ্ট্ৰিজৰ মাজত, সেই ট্ৰেডবোৰ কি হয়, ট্ৰেডবোৰত তাৰিফবোৰ ৰিমুভ কৰা কামটো হৈছে ৱৰ্ল্ড ট্ৰেড অৰ্গেনাইজেশ্যন। ডেট মিনছ কোনো কাণ্ট্ৰিয়ে যাতে এনেকুৱা নকৰে যে এখন কাণ্ট্ৰিৰ পৰা সেইখন কাণ্ট্ৰি ট্ৰেড কৰিব লাগিলে বা বস্তু পঠাব লাগিলে তাৰিফে ইমান বেছি হৈ যায় যে তাৰ প্ৰফিটে নাথাকে। সো তেনেকুৱা ক্ষেত্ৰত কি কৰা হয় যে ৱৰ্ল্ড ট্ৰেড অৰ্গেনাইজেশ্যনে ইকুৱেল কৰে হয়নে, যে সব কাণ্ট্ৰিয়ে যাতে এটা কি কৰিব পাৰে টেনশ্যন ফ্ৰী ট্ৰেড বা তাৰিফ ফ্ৰী ট্ৰেড কৰিব পাৰে তাৰ ওপৰত ফ'কাছ কৰে, ওকে। আৰু সেই ৱৰ্ল্ড ট্ৰেড অৰ্গেনাইজেশ্যনৰ আগতে GATT বা গেট বুলি আমি গম পাইছিলো, এতিয়াতো নামটো চেঞ্জ হৈছে। গ্লোবেলাইজেশ্যন লিবাৰেলাইজেশ্যন ইয়াতেও আছে, ইকনমিকতো আছে, দুইটাতে একে বস্তু চাব পাৰিবা। আৰু এইটো খুব ইম্পৰ্টেণ্ট, ইণ্টাৰ আৰু ইণ্টাৰ ৰিজনেল ট্ৰেড কি হয় এইখিনি, যে ডিফাৰেণ্ট ডিফাৰেণ্ট কাণ্ট্ৰিজৰ মাজত আমাৰ কেনেকুৱা মাহল হয় এতিয়া, বিকজ আমি দেখিবলৈ পাওঁ আজি মানে এভৰি লাইক ৰিপিটিং ডেট দেখিবলৈ পাবা, আজি অমুকৰ মাজত কাজিয়া লাগিল, কালি অমুকৰ মাজত কাজিয়া লাগিল, এই গোটেইবোৰ হৈছে জিঅ' পলিটিক্স। ইয়াৰ বিষয়ে তুমি পলিটিকেল জিঅ'গ্ৰাফিটো বেছিকে পাবা। ৰিজনেল ডেভেলপমেণ্ট আছে তাৰ পিছত, যে ফৰ্মেল ৰিজন আৰু ফাংচনেল ৰিজন কি হয়, এইবিলাক কিছুমান টাৰ্মছ। ৰিজনেল ডিছপেৰিটিজ, ক'ত কি কি প্ৰব্লেম আছে, কোনটো ৰিজন কোনটো ৰিজনৰ লগত কি হয় প্ৰব্লেম ক্ৰিয়েট কৰে। থিয়ৰিজ অফ ৰিজনেল ডেভেলপমেণ্ট অকণমান চাব লাগিব ইয়াতে। নেক্সট গ্লোবেল ইকনমিক ব্লকছ, ৰিজনেল ডেভেলপমেণ্ট, ছ'চিয়েল মুভমেণ্টছ ইন ইণ্ডিয়া, ইণ্ডিয়া পাৰ্টটো ইয়াতে চাব লাগিব, ওকে। সৰি, ৰিজনেল ডেভেলপমেণ্ট পাৰ্টটো বহুত বেছি এটা ডাঙৰ পাৰ্ট নহয়, বাট কিছুমান ইম্পৰ্টেণ্ট তাৰ পাৰ্টছ আছে। এইখিনি সৰু সৰু ইউনিট হয়, ওকে। ৰিজনেল, নেক্সট ইকনমিক, পলিটিকেল, এইখিনি সৰু হয় কম্পেৰেটিভ টু ইয়ৰ ক্লাইমেট, নেক্সট জিঅ'গ্ৰাফি অফ এনভাইৰনমেণ্ট, জিঅ'গ্ৰাফি অফ ইণ্ডিয়া, জিঅ'গ্ৰাফি অফ থট, ওকে। জিঅ'মৰ্ফলজি, এইকেইটা কম্পেৰিজনত এইকেইটা অকণমান হিউমেন জিঅ'গ্ৰাফি পাৰ্টকেইটা অকণমান সহজ পাবা। ডেট মিনছ টাইমটো কম লাগিব ইয়াতে। নেক্সট হোৱা কালচাৰেল, ছ'চিয়েল আৰু পলিটিকেল জিঅ'গ্ৰাফি একেলগে আছে। ইয়াতে কালচাৰ কাক কোৱা হয়, কালচাৰেল এৰিয়া ৰিজন এইবিলাক কি হয়, কালচাৰেল হাৰ্ট কাক কোৱা হয়, ছ'চিয়েল এক্সক্লুজন কনচেপ্ট কি হয়, ওকে। কেতিয়া আমি এটা মানে কমিউনিটি বা মানুহ এজনক ছ'চিয়েলি এক্সক্লুড কৰি দিওঁ, হা, আমি আইচলেট কৰি দিওঁ, বেলেগকে ৰাখি দিওঁ ন, আমি মিলিব নিদিওঁ, সেইবিলাক আমি ডিছক্ৰিমিনেশ্যন কৰোঁ যে কেতিয়া হয় এইবিলাক, সেইবিলাকৰ ওপৰত এইবিলাক ষ্টাডি কৰিব লাগিব। এনভাইৰনমেণ্ট আৰু হিউমেন হেল্থ, কেনেকুৱা কেনেকুৱা ডিজিজ আছে, কেনেকুৱা ডিজিজে আমাক কেতিয়া এটেক কৰে, সেইটো আমাৰ হিউমেন হেল্থৰ লগত ৰিলেট হৈ যায়। নিউট্ৰিচনেল ষ্টেটাছৰ ওপৰত চাব লাগিব। আৰু ইণ্ডিয়াৰ হেল্থ কেয়াৰ প্লেনিং, ওকে, হেল্থ পলিচিটো খুব ইম্পৰ্টেণ্ট ইয়াতে, সেইটো ষ্টাডি কৰিব লাগিব। মেডিকেল টুৰিজিমৰ বিষয়েও পাবা। নেক্সট পলিটিকেল জিঅ'গ্ৰাফিত তোমাৰ বাউণ্ডাৰী কাক কোৱা হয়, ডিফাৰেণ্ট ডিফাৰেণ্ট বাউণ্ডাৰী আছে, ওকে। সো এই বাউণ্ডাৰীবোৰৰ নামকৰণবোৰ জানিব লাগিব, টাৰ্মিনলজিছবোৰ, টাইপছবোৰ, ফ্ৰণ্টিয়াৰ আৰু বাউণ্ডাৰীৰ মাজত ডিফাৰেঞ্চ কি আছে। ডেট মিনছ বাউণ্ডাৰী ইজ আ লাইন, ইমেজিনাৰী লাইন দেট হেজ বিন কি গিভেন টু আ পাৰ্টিকুলাৰ ৰিজন টু show the difference between areas, হয়নে। আৰু ফ্ৰণ্টিয়াৰ মানে কি এটা এৰিয়া, ওকে, এটা এৰিয়া আমি পাৰ্টিকুলাৰ এৰিয়া বুলি ক'ব লাগিব, তাতে কোনো লাইন নাই, আৰু তাত মিক্সচাৰ অফ ডিফাৰেণ্ট কালচাৰ্ড পিপল আছে, ওকে। সো উইথ স্পেচিয়েল ৰিফাৰেঞ্চ টু ইণ্ডিয়া ষ্টাডি কৰিব লাগিব। হাৰ্টলেণ্ড ৰিমলেণ্ড থিয়ৰি কৰিব লাগিব, এইটো এগেইন ইম্পৰ্টেণ্ট কনচেপ্ট। এনেকুৱা এবাৰো হোৱা নাই য'ত হাৰ্টলেণ্ড আৰু ৰিমলেণ্ডৰ যিকোনো এটা অহা নাই নেটৰ ক্ষেত্ৰত, সো স্লেটতো এইটো ইম্পৰ্টেণ্ট। ট্ৰেণ্ডছ এণ্ড ডেভেলপমেণ্ট ইন পলিটিকেল জিঅ'গ্ৰাফি, ফেডাৰেলিজম কি হয়, ইলেক্টৰেল ৰিফৰ্মছ ইন ইণ্ডিয়া, ইলেকশ্যন প্ৰচেছটো, ওকে, কেনেকুৱা পদ্ধতিত হয় কি হয়, সেইখিনি বিষয়ে অকণমান চাব লাগিব, বহুত বেছি নহয়। ডিটাৰমিনেন্টছ অফ ইলেক্টৰেল বিহেভিয়াৰ, এইখিনি ইমানো বেছি ডিপ নালাগে, তোমালোকে যদি ভয় খাইছা মই কৈ দিওঁ, জাষ্ট কনচেপ্টছটো বুজিব লাগিব। আৰু জিঅ' পলিটিকটো ইয়াতে চাব লাগিব দেই, সাৰ্ক, আছিয়ান আৰু অপেক, EU, ইয়াৰে কেতিয়াবা হেডকোৱাৰ্টাৰ সুধি দিয়ে, কেতিয়াবা মেম্বাৰ কাণ্ট্ৰিজ সুধি দিয়ে, কেতিয়াবা অবজেক্টিভ সুধি দিয়ে, সো এইখিনি চাব লাগিব। নিঅ' পলিটিক্স অফ ৱৰ্ল্ড নেচাৰেল ৰিচোৰ্চৰ মাজত কি পলিটিক্স চলি আছে, হা, কোনে কি নেচাৰেল ৰিচোৰ্চ এক্সট্ৰেক্ট কৰিব ট্ৰাই কৰি আছে, কাৰ লগত কি বেপাৰ কৰি আছে, এই বিষয়ে ইয়াতে ষ্টাডি কৰিব লাগিব। নেক্সট ইউনিট 8 জিঅ'গ্ৰাফিকেল থট, যদি জিঅ'গ্ৰাফিকেল থটৰ কথা মই তোমালোকক কওঁ, গোটেইবোৰ তোমাৰ আৰব জিঅ'গ্ৰাফাৰ, এনচিয়েণ্ট গ্ৰীক জিঅ'গ্ৰাফাৰ, গ্ৰীক ৱাজ দ্য পাইনিয়াৰ অফ দিছ, হয়নে। ফাৰ্ষ্ট তোমাৰ গ্ৰীক জিঅ'গ্ৰাফাৰে কণ্ট্ৰিবিউট কৰা বুলি কয় জিঅ'গ্ৰাফি ডিচিপ্লিনটোত, তাৰপিছত ৰোমান আহিল, আৰব আহিল, চাইনিজ, ইণ্ডিয়ান, এইখিনি চাব লাগিল। তাৰপিছত এইখিনিক আমি এনচিয়েণ্ট জিঅ'গ্ৰাফাৰ বুলি কওঁ, হয়নে। নেক্সট তুমি মডাৰ্ণ, ফাউণ্ডাৰ অফ মডাৰ্ণ জিঅ'গ্ৰাফি কোন আছিল, আলেকজেণ্ডাৰ ভন হাম্বল আৰু কাৰ্ল ৰিটাৰ্ড, এই দুইজনৰ বিষয়ে ষ্টাডি কৰিবা। সো আলেকজেণ্ডাৰ ভন হাম্বলৰ জন্ম কেতিয়া হৈছিল, 1769,
আৰু কাৰ্ল ৰিটাৰ এখেতৰ জন্ম হৈছিল 1779 কিন্তু দো কেতিয়া ঢুকাইছিল 1859 একেটা সনতে হয়নে আৰু 1859 ৰ এটা খাসিয়ত আছে যে তেতিয়াই আছিল ডাৰউইনিয়ান থিওৰি অফ ইভলিউশন হা ইভলিউশন মানে তাৰ ইভলিউশন যেটো থিওৰি আছিল ন তেখেতৰ অৰিজিন অফ ইভলিউশন সো সেই থিওৰিটো তেতিয়া ওলাইছিলে হা সো এইবিলাক কনসেপ্ট কিছুমান চাব লাগিব এইখিনিক আমি মডাৰ্ন পিৰিয়ড অফ জিওগ্ৰাফি বুলি কওঁ এইখিনি তাৰ পিছত কন্টেম্পৰেৰী আহিল যত আমি মানে এতিয়াৰ বৰ্তমান আমেৰিকান ব্ৰিটিছ জিওগ্ৰাফাৰ তাৰ পিছত এতিয়াৰ প্ৰসেছত জিওগ্ৰাফিটো কেনেকুৱা হৈ গৈছে ৰিমোট সেন্সিং এণ্ড জিআইএস বেসড হয়নে সো টোটালি ডিজিটেলাইজড হয়নে সো এইখিনি বস্তু আমি ইয়াতে চাব লাগিব মেজৰ জিওগ্ৰাফিক ট্ৰেডিশন ওকে মেন এনভায়ৰনমেন্ট ৰিলেশনশিপ ষ্টাডি কৰিব লাগিব তাৰ ইয়াত কিছুমান ডুৱেলিজমছ এণ্ড কনসেপ্টছ আছে ওকে ডিটাৰমিনিজম পসিবলিজম কেতিয়া হয় মানুহ কেতিয়া পৰ্যাবৰণৰ ওপৰত আগতে মানুহ হেৰি আছিলে ডিপেন্ডেন্ট আছিলে তাৰ পিছত লাহে লাহে কি হল পসিবলিজম কনসেপ্ট আহিল যে এক্স্যাক্টলি আমি গোটেই এনভায়ৰনমেন্টত ডিপেন্ডেন্ট নহয় আমি এনভায়ৰনমেন্টৰ লগত মিলি চলিম হেতক পসিবলিজম আমি কোৱা কৰিলো তাৰ পিছত আমাৰ পজিটিভিজম আহিল তাৰ পিছত আমি কি হৈ গলো এনভায়ৰনমেন্টক খাতিৰ নকৰা হৈ গলো এতিয়া তো তাৰ কাৰণে আমি প্ৰবলেম ফেস কৰি আছো সো এইবিলাক কনসেপ্টবোৰ আমি ষ্টাডি কৰিব লাগিব ইয়াতে কোৱান্টিটেটিভ কি হয় কোৱালিটেটিভ কি হয় কোৱান্টিটেটিভ মানে যেতিয়া আমি কি কৰো জিওগ্ৰাফিত আমি যেতিয়া কি কৰো যে সাইন্টিফিক ফৰ্মুলাস কিছুমান এপ্লাই কৰো মেথডস ইউজ কৰো থিওৰি যেতিয়া আমি জেনাৰেট কৰো হয়নে সায়েন্সক যেতিয়া আমি জিওগ্ৰাফিৰ লগত ম্যাচ কৰিম আমি কোৱান্টিটেটিভ তাক মানে এপ্ৰোচ বুলি কওঁ আৰু কোৱালিটেটিভ মানে আমি যেতিয়া কি কৰো সাবজেক্টিভ হয়নে জিওগ্ৰাফিটো যেনেকুৱা ডেসক্ৰিপটিভ সাবজেক্ট হিচাপে আমি যদি চাও তাক আমি কোৱালিটেটিভ কৰিম সো ৰিসাৰ্চ বুৰো আমাৰ ইয়াতে ডিফাৰেন্ট টাইপছত হয় কোৱালিটেটিভ এণ্ড কোৱান্টিটেটিভ টাইপত সো এইখিনি ষ্টাডি আমি ইয়াতে কৰিব লগা হয় ওকে তাৰ পিছত তোমাৰ প্যাৰাডিম শিফট পাৰ্সপেক্টিভ ইন জিওগ্ৰাফি পজিটিভিজম এইবিলাক কিছুমান কনসেপ্টছ আছে যিবোৰ চাব লাগিব এগেইন সোৱা জিওগ্ৰাফিক টেকনিকটো অকনমান লম্বা হয় বিকজ ইয়াতে তুমি স্পেশাল নন স্পেশাল ডাটাৰ পৰা আদি কৰি ডিফাৰেন্ট টাইপছ অফ মেপ হয়নে পাই ডায়াগ্ৰাম কি লাইন গ্ৰাফ কি নেক্সট জিআইএস ৰিমোট সেন্সিং কি এইখিনি চাব লাগিব এগেইন জিআইএস ৰিমোট সেন্সিংৰ অলপমান ডিপ কনসেপ্টছ আছে এইখিনি চাব লাগিব ইলেক্ট্ৰমেগনেটিক স্পেক্ট্ৰাম সেন্সৰ প্লেটফৰ্ম তাৰ পিছত তোমালোকে ডিজিটেল ইমেজ প্ৰসেসিং কাকোৱা হয় ওকে ইমানখিনি ডিটেইলছ নালাগে দেই ইয়াতে যিমানখিনি ডেসক্ৰিপটিভলি লিখা আছে একচুয়ালি দিস সিলেবাস ইজ ডাইৰেক্ট ফ্ৰম নৰ্থ ইষ্ট স্লেট হয়নে সো ইয়াতে এনেকুৱাকে লিখা আছে সো এক্স্যাক্টলি তোমালোকক যিখিনি লাগে তাৰে তোমালোকে ইয়াতে লাইক এগেইন মই কৈছিলো না বহুত বেছি ভাবি চিন্তি পঢ়িব লাগিব যে এইখিনি পাৰ্ট বিকজ আমাৰ লগত বহুত বেছি টাইম নাই এতিয়া যিখিনি এইখিনি এমাহৰ ভিতৰত আমি যিখিনি সলভ আউট কৰিব পাৰো আমাৰ সিলেবাসটো আমি তেনেকুৱাকে সৰ্ট আউট কৰিব লাগিব যে আমাৰ কি হ'ব লাগিব কম্পেক্ট এণ্ড ইম্পেক্টফুল হয়নে সো জিপিএস কম্পোনেন্ট কি স্পেস সেগমেন্ট গ্ৰাউন্ড সেগমেন্ট আৰু তোমাৰ ইউজাৰ সেগমেন্টবোৰ আমি ষ্টাডি কৰিব লাগিব sampling procedure okay different types of sampling probability sampling non probability sampling এইবিলাকৰ বিষয়ে you have to study so হেবিলাক again মই বুজাই দিম okay time series analysis correlation regression কি হয় correlation আৰু regression মাজৰ ডিফাৰেন্স কি এইবিলাক ষ্টাডি কৰিব লাগিব ইয়াতে প্ৰিন্সিপাল কম্পোনেন্ট এনালাইসিসৰ কি কাম আছে সেইবিলাক ষ্টাডি কৰিব লাগিব ওকে মৰফোমেট্ৰিক এনালাইসিস স্ট্ৰীম অৰ্ডাৰ পাইছা হৰ্টন মেথড ষ্টেলাৰ মেথড পাইছা হয়নে বাইফাৰ্কেশন ৰেশিও আছে হয়নে নেক্সট ড্ৰেইনেজ ডেন্সিটি কেনেকে উলাব লাগে ফ্ৰিকুৱেন্সি কেনেকে চাব লাগে ওকে ফৰ্ম ফেক্টৰ কি হয় প্ৰফাইল কাক কোৱা হয় সিৰিয়েল প্ৰফাইল ওকে এইবিলাক কি হয় সুপাৰ ইম্পোজ প্ৰফাইলৰ মাজত আৰু সিৰিয়েল প্ৰফাইলৰ মাজত ডিফাৰেন্স কি কেনেকে ফাইন্ড আউট কৰিব লাগে এই বিষয়ে চাব লাগিব প্ৰপাৰ্টিজ বোৰ চাব লাগিব স্লোপ এনালাইসিস কৰিব লাগিব অলৰেডি তোমালোকে হিপসোমেট্ৰিক কাৰ্ভ কৰিছা সো হিপসোমেট্ৰিক কাৰ্ভ কেতিয়া কৰা হয় যে ইৰোশন ৰেটটো যেতিয়া আমি এখন পাহাৰ বা এটা হাইল্যান্ডৰ চাও ইৰোশন ৰেটটো আমি চাব কাৰণে হিপসোমেট্ৰিক কাৰ্ভটো কৰিব পাৰো বা উলাব পাৰো হয়নে নেক্সট ওয়া জিওগ্ৰাফি অফ ইন্ডিয়া দিস ইজ দা ইউনিট 10 দা লাষ্ট ইউনিট আৰু ইয়াতে জিওগ্ৰাফি অফ ইন্ডিয়া বুলি ক'লে এন্টায়াৰ ইন্ডিয়াৰ তোমাৰ জিওগ্ৰাফি ষ্টাডি কৰিব লাগিব যে জিওগ্ৰাফি ইন্ডিয়াৰ ক্লাইমেট কেনেকুৱা ইন্ডিয়াৰ ফিজিওগ্ৰাফি কি হয় ক'ত পাহাৰ আছে ক'ত নদী আছে ক'ত প্লেইন আছে তাৰ পিছত তুমি চাব লাগিব ইন্ডিয়ান মনসুন কেনেকুৱা থাকে হিমালয়ান ক্ৰায়োস্ফিয়াৰ কি হয় কিমানখিনি এৰিয়া আমাৰ বৰফেৰে কভাৰ হৈ আছে ওকে সো টাইপস এণ্ড ডিস্ট্ৰিবিউশন অফ নেচাৰেল ৰিসোৰ্স ক'ত কি ৰিসোৰ্স পোৱা যায় কেনেকুৱা ৰিসোৰ্স পোৱা যায় ক'ত কি ৰিসোৰ্স বেসড ইন্ডাষ্ট্ৰিজ আছে কোল এণ্ড মাইনিং ক'ত পায় কোনটোক আমি হাৰ্ট অফ মিনাৰেলছ বুলি কওঁ ইণ্ডিয়াত
ওকে পপুলেশ্যন কেনেকুৱা হয়, এগ্ৰিকালচাৰ ক'ত বেছি হয় প্ৰডাকশ্যন, লাইক জুটৰ কাল্টিভেশ্যন ক'ত বেছি হয়, কটনৰ কাল্টিভেশ্যন ক'ত বেছি হয়, কিয় হয়, হয়নে, এইবিলাকৰ বিষয়ে ইয়াতে পাবা। এগ্ৰ'ক্লাইমেটিক জোন পাবা, গ্ৰীণ ৰিভলিউশ্যন পাবা, গ্ৰীণ ৰিভলিউশ্যনৰ লগতে ব্লু ৰিভলিউশ্যন, হয়নে, আৰু ডিফাৰেণ্ট টাইপছ অফ ৰিভলিউশ্যন আছে, এইবিলাকৰ কনচেপ্ট পাবা ইয়াতে। আৰু এইবিলাক গোটেইখিনি ইয়াতে ইণ্ডাষ্ট্ৰিয়েল ৰিলেটেড, এইখিনি গোটেইখিনি পাবা ইয়াতে। আৰু এগেইন ৰিজনেল ডেভেলপমেণ্ট প্লেনিং ইন ইণ্ডিয়া, গ্ল'বেলাইজেশ্যন, ইণ্ডিয়াৰ বেলেগ বেলেগ মানে এছপেক্টছবোৰ ষ্টাডি কৰিব পাবা। নেচাৰেল ডিজাষ্টাৰ, চ' ইয়াতেও পাবা, আৰু আগৰ তোমালোকৰ অচিনোগ্ৰাফি, ক্লাইমেটলজি, জিঅ'মৰ্ফলজিটো নেচাৰেল ডিজাষ্টাৰৰ বিষয়ে পাবা। চ' 3বাৰ 4বাৰ পঢ়িব নালাগে, এবাৰতে তোমালোকে যেতিয়া গ্ল'বেলি চাবা তাৰ লগত ইণ্ডিয়া পাৰ্চপেক্টিভটো চালে একেলগে একেবাৰে। চ' এইখিনি আছিল এবাউট দ্য চিলেবাছ। অ'কে, চ' চিলেবাছৰ পিছত এতিয়া এক্সাম পেটাৰ্ণ। এক্সাম পেটাৰ্ণ কেনেকুৱা, যে টোটেল নাম্বাৰ অফ কুৱেশ্যন তোমালোকৰ এক্সামত কিমান আছে, 100, হয়নে? চ' সেই 100ত তোমাৰ 2 মাৰ্কছ পাৰ কুৱেশ্যন, হা, 2 মাৰ্কছ। Okay. This should be 3 hours actually. 2 hours to I think অকমান মিসইন্টারপ্রেট হৈছে। কোয়েশ্চন টাইপটো তোমাৰ কেনেকুৱা থাকে, MCQs থাকে most of the time, MCQs বোৰ বেছিকে পাবা, ম্যাচিং কোয়েশ্চনস পাবা, ম্যাচ দা ফলোইং টাইপ কোয়েশ্চন পাবা। নেক্সট আৰু কেনেকুৱা কোয়েশ্চন পাবা, ট্ৰু এণ্ড ফলস ষ্টেট কৰিব দিব, দ্যাট ষ্টেটমেন্ট এটা লিখি দিব, সুধিব যে এইটো ট্ৰু হয় নে ফলস হয়, আৰু এসাৰশন আৰু ৰিজনিং পাবা। আৰু তাৰ পিছত নিগেটিভ মাৰ্কিং নাথাকে। ওকে, সো নাও এইখিনি তোমাৰ কি হয় যে আমি ওয়েটেজ দিছো দেই, যে ফিজিক্যাল জিওগ্ৰাফিৰ পৰা কেনেকুৱা কোয়েশ্চন, কিমান কোয়েশ্চন এক্সপেক্টেড আছে। যেনেকৈ ইয়াতে লিখিছো 25 to 30% অফ কোয়েশ্চন, এন্টায়াৰ 100% যদি আমি কোয়েশ্চন আইডেন্টিফাই কৰো, যে 100% হিচাপে ধৰিলে তাৰে 25 to 30% কোয়েশ্চন তুমি ফিজিক্যাল জিওগ্ৰাফিৰ পৰা পাবা। আৰু কোনটো এৰিয়া, জিঅ'মৰ্ফলজি, ল্যান্ডফৰ্ম, ক্লাইমেটলজি, ওয়েদাৰ সিস্টেম, ক্লাইমেট চেঞ্জ, মনসুন, ওকে, বায়োজিওগ্ৰাফি, ইকোসিস্টেম, হাইড্ৰলজি আৰু ওশিনোগ্ৰাফিৰ পাৰ্টৰ পৰা পাবা। হিউমেন জিওগ্ৰাফি বুলি ক'লে যিবিলাক পলিটিকেল, পপুলেশ্যন, হয়নে, এইখিনি গোটেই পৰা তুমি চাবলৈ গ'লে 20 to 25%, ওকে, তাৰ পৰা পাবা। সো হাইয়েষ্ট তোমাৰ ক'ত আহি আছে, ফিজিক্যাল জিওগ্ৰাফিত আহি আছে। এগেইন ইকনমিক এণ্ড ৰিজনেল জিওগ্ৰাফিৰ পৰা তাত তোমাৰ ইণ্ডিয়া পাৰ্সপেক্টিভটো সোমাব, হা, তাতো তোমাৰ 15 to 20% অফ কুৱেশ্যনছ তুমি দেখিবলৈ পাবা। ওকে, আৰু ইন ডিটেইলছ লাগে যদি তোমালোকক মই কি কৰিব পাৰো, লাইক প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনছ লৈ পিনে পাৰ্টিকুলাৰ কুৱেশ্যনছ দেখাই পিনে এইটো বুজাই দিব পাৰিম যে দিস ইজ দ্য কুৱেশ্যন that is coming from this unit. ওকে, সো তেনেকুৱাকে কৰিব পাৰো। সো মই তেনেকুৱাকে নকৰি ওভাৰঅল 2-3খন কুৱেশ্যন পেপাৰ চাই পিনে মই পাৰ্চেন্টেজ ওয়াইজ তোমালোকৰ ইয়াতে আগতীয়াতে ডেসক্ৰাইব কৰিছো। টেকনিক্স ইন জিওগ্ৰাফি তোমাৰ 15 to 18% আহি আছে। এই যে জিওগ্ৰাফিক টেকনিক আমি ইউনিটটো ডিসকাস কৰিছিলো তাৰ পৰা কি পাৰ্টৰ পৰা কি মেজৰ, এই যে কি এৰিয়াজ, দ্যাট মিন্স এইখিনি জেগাৰ পৰা বেছিকে আহি আছে। ইয়াতে আৰু কাৰ্টোগ্ৰাফিক টেকনিক বুলি ক'লে তাৰ সাব পইণ্টছ আছে, মেপ প্ৰজেকশ্যন স্কেলছ, হয়নে, মই যে কৈছিলো কোৰোপ্লেট মেপ কিবা কিবি আছিল ন তাতে, হয়নে, থিমেটিক মেপ, কোৰোপ্লেট মেপ, ৰিমোট সেন্সিংৰো আছে। সো এইবিলাক সাব পইণ্টছবোৰ ইয়াতে মই মেনশ্যন কৰা নাই, মেজৰ টপিকছ কেইটা মেনশ্যন কৰিছো। মডেলছ ইন জিওগ্ৰাফি আৰু কোৱান্টিটেটিভ মেথডছ, ইয়াৰে পৰা তোমাৰ মিন, মিডিয়ান, মোড, চেম্পলিং মেথডছ, হয়নে, এইবিলাকৰ ওপৰত ইয়াতে কুৱেশ্যনছ আহে। জিওগ্ৰাফিকেল থটছ এণ্ড কনচেপ্টছত 7 to 10%। সো ফিজিক্যাল জিওগ্ৰাফি, হিউমেন জিওগ্ৰাফি, ইয়াতে কি হ'ব, ইণ্ডিয়া পাৰ্সপেক্টিভটো সোমাই যাব দেই। সো ইয়াতে গোটেইখিনি লিখা আছে, চোৱা, ট্ৰেড জিওগ্ৰাফি, ইণ্ডিয়া এণ্ড সাউথ এছিয়ান ৰিজনেল জিওগ্ৰাফি। ওকে, সো এইখিনি তোমাৰ কি আছে যে মানে এজ এ ওভাৰঅল ওয়েটেজ হিচাপে এইখিনি আমি চাইছো। সো তোমালোকক যদি ফাৰ্দাৰ ব্ৰেকডাউন অফ দিস লাগে, আই কেন ব্ৰিং দ্যাট ফৰ ইউ, বাট ফৰ নাও আই থিংক এইখিনি তোমালোকে বুজি পাইছা চাগে, আৰু কিবা ডাউট আছে যদি মোক সুধিব পাৰা দেই। ইয়াতে চোৱা, এভাৰেজ কভাৰেজ, এৰিয়া কভাৰেজ, আৰু তাত কুৱেশ্যনছ কিমানখিনি মানে থাকিব পাৰে, ফিজিক্যাল জিওগ্ৰাফি, হিউমেন জিওগ্ৰাফি, এনেকুৱাকে ইয়াতে মই তোমালোকৰ কাৰণে মেনশ্যন কৰিছো টু মেক ইট ইজিয়াৰ ফৰ ইউ, সো দ্যাট তোমালোকে এইটো বুজি পোৱা যে কোনটো এৰিয়াত মই এতিয়া বেছিকে ফ'কাছ কৰিব লাগে। ওকে, আৰু কোনটো এৰিয়াত মোৰ মানে অলপমান মই জানো যে এইখিনি পাৰ্ট মোৰ অকমান ইজি হয়, সো অকমান কমকে ফ'কাছ কৰিলে হৈ যাব। ওকে, নাও এইখিনিলৈকে যদি কিবা ডাউট আছে মোক ক'ব পাৰা। ফাৰ্দাৰ মই কুৱেশ্যন পেটাৰ্ণ 3-4টা কুৱেশ্যন দেখাই দিওঁ ইয়াতে। Okay, first of all, I will join through my phone also, okay, so that I can see your answers. Basic question নাই, 5টা question আছে।
let me join. Okay. So I have already joined here, so you can reply me or tumaloko doubts khini muk yate hudibo para, moi ekelage tumaloko doubts to clear kori dibo paru. Etialoke kiba doubts ase neki related to this thing? If ase you can ask, or then I will proceed to the first, mane moi first question keta discuss korilo ha. So eta question eniko ase yate. Concept of dynamic equilibrium in geomorphology is primarily associated with dynamic equilibrium jitu concept ase kune disile kar logot associated hoy. So the option dia ase W.M. Davis, Walter Pank, J.T. Hack আৰু L.C. King. Okay, so এই কেটা অপশনৰ মাজত যেটো তোমালোকৰ কাৰেক্ট আনসাৰ আছে, সেই কাৰেক্ট আনসাৰটো কি হ'ব? কিবা আইডিয়া আছে? So the correct answer, যদি তোমালোকৰ আইডিয়া নাই, it is the J.T. Hack. Now ডাইনামিক ইকুইলিব্ৰিয়াম যেটো থিওৰি আছে, হেতু J.T. Hacke 1960 চনত দিছিলে, আৰু তাতে তেওঁ কি ডেসক্ৰাইব কৰিছিলে যে এনেকুৱা এটা ষ্টেট অফ ল্যান্ডফৰ্ম যেটো তোমাৰ ব্যালেন্স হৈ থাকে. ওকে, ব্যালেন্স অফ ফোর্সেস বুলি ক'ব পাৰি তাতে. সো এবিলাক তোমাৰ তাত ডেসক্ৰাইব কৰা হৈছিলে. নেক্সট কোৱেশ্চন চোৱা, which of the following condition is responsible for break in Indian monsoon? সো ইণ্ডিয়ান মনসুনত যেটো ব্ৰেক হয়, সেই ব্ৰেকটো কিহৰ কাৰণে হয়? Intensification of Tibetan high, shifting of ITCZ northward, subsidence of air over northwest India, or El Nino effect. ইয়াৰে কোনটো তোমাৰ শুদ্ধ উত্তৰ হ'ব পাৰে? সো ইয়াৰে যেটো আই থিংক তোমালোকৰ ইণ্ডিয়ান মনসুনৰ ওপৰত হিমানখিনি নলেজ নাই, সো এটো জাস্ট মই এক্সপ্লেইন কৰি দিও তোমালোকক যে ইয়াৰে কাৰেক্ট আনসাৰ subsidence of air over northwest India. এই অপশনটোৰ মিনিং কি যে এটো এটা এটমস্ফেৰিক প্ৰসেস হয় যেটো আমি প্ৰি মনসুন টাইমত মাৰ্চৰ পৰা মেৰ ভিতৰত দেখিবলৈ পাও, আৰু ইয়াতে কি হয় হিট ওয়েভস আৰু এৰিড কন্ডিশনস দেখিবলৈ পাবা. দ্যাট মিন্স খুব অতিপাত গৰম হয়. ওকে, অতিপাত গৰম হৈ পিনে কি হয় লাইক ড্ৰাই কন্ডিশন হয়, আৰু এই যে এয়াৰ ফলত কি হয় ডাউনৱার্ড মুভমেন্ট অফ এয়ার হয়. ওকে, হাই প্রেসাৰৰ ফলত. ওকে, আৰু তাৰ ফলত কি হয় তোমাৰ যেটো ক্লাউড ফৰ্মেশন প্ৰসেস আছে এটো বহুত বেছি এনকাৰেজ কৰা হয় ইন দা ডিফারেন্ট ৰিজনস, আৰু হেতু কি কৰে তোমাৰ সারফেস টেম্পারেচারটো যেতিয়া গৰম হ'ব, টেম্পারেচার যেটো আমাৰ মাটিৰ ওপৰৰ যিখিনি এৰিয়া টেম্পারেচার আছে এটো অবভিয়াসলি কি হ'ব, বেছি গৰম হ'ব, হয়নে নাই? সো এইখিনি এৰিয়া কি কৰিব ধৰে যে গৰম কৰিব ধৰে, যাৰ ফলত হিট ওয়েভ আমি দেখিবলৈ পাও কোনখিনি জায়গাত ৰাজস্থান, পাঞ্জাব, হাৰিয়ানা এইবিলাক জায়গাত আমি হিট ওয়েভ দেখিবলৈ পাও, বিকজ এইখিনি জায়গাত তোমাৰ ডেভেলপ হয়। গৰম হলে টেম্পারেচার হাই হলে কি হ'ব, লো প্রেসার দেখিবলৈ পাও. ওকে, নেক্সট কোয়েশ্চন চোৱা, phenomenon of upwelling along the western coast of continent is mainly caused by upwelling যেটো হয়, upwelling মানে যেতিয়া এটা তোমাৰ পানী যেতিয়া অতিপাত গৰম মানে হেৰি হ'ব ন, এটা এয়াৰ ওয়াটাৰ এৰিয়া এটা যেতিয়া গৰম হ'ব, তাৰ সারফেসৰ ওয়াটাৰখিনি কি হ'ব, এটো এটা নেচাৰ হয়, হয়নে? যেতিয়া আমি দেখিবলৈ পাও হাই প্রেসার টু লো প্রেসার মুভ কৰে, সো সেই গৰম পানীখিনি কি হ'ব, মুভ কৰিব. ওকে, ঠাণ্ডাৰ পিনে, আৰু তলৰ পৰা যিখিনি ঠাণ্ডা পানী আছে সেইখিনি ওপৰৰ সারফেসত আহি যাব, আৰু এইখিনি গৰম হ'ব, আৰু এইখিনি সাইডৰ পিনে মুভ কৰিব, আৰু তলৰ পৰা পানী আহিব. এটো এটা সাইক্লিক প্ৰসেস স্টাৰ্ট হৈ যায়. ওকে, সেই সাইক্লিক প্ৰসেসটো একচুয়ালি ৰবাতে ওকে, বিথিকা গগৈ তুমি অপশনৰ এনসারটো দিছা বি. Okay, Coriolis force and Ekman transport. Yes, exactly. This is the correct answer. Coriolis force, that is, jitu amar Earthor amar rotation hoy. Hey, rotation or forot eta force amar exert hoy Earthor surface. That is the Coriolis force. Tar karne aru Ekman transport. Ekman transport ki hoy? Kobo pariba. Ekman transport mane ki hoy jana ne? Moi je ei matro kolu je pani ki hoy মানে এটা গায়ের ফর্ম করে, এই যে সাইক্লিক মুভমেন্টৰ কথা মই কলো ন, হাই টু লো, লো টু হাই, পানী গৰম হ'ব আৰু সাইডৰ পিনে মুভ কৰিব, ঠাণ্ডা পানী ওপৰৰ পৰা তলৰ পৰা ওপৰত আহিব, আৰু এইখিনি মুভ কৰিব, তাৰ ফলত এটা কি হয়, এটা গায়েৰৰ সৃষ্টি হয়. ওকে, গায়েৰ মানে এটা সার্কুলার মুভমেন্টৰ সৃষ্টি হয়, তাকে আমি কি বুলি কওঁ, একমান ট্রান্সপোর্ট বুলি কওঁ. ওকে, সো এটো তুমি যেতিয়া ওশিয়ান ওয়াটাৰৰ তোমাৰ ওয়ার্ম ওশিয়ান কারেন্ট আৰু কোল্ড ওশিয়ান কারেন্ট পাবা ন, তেতিয়া এটো বস্তু বুজি পাবা হা, একমান ট্রান্সপোর্টটো. So next question,
is your theory of island biogeography was proposed by. Now island biogeography বহুত এটা deep concept আহি গল, biogeography concept কোনি দিলে first এটো জানিব লাগিব, তাৰ পিছত theory of island biogeography তুমি বুজিব লাগিব। so theory of island biogeography দিছিলে তোমাৰ ecologist জন, এই ecologist জনৰ নাম কি জানানে? দুজনে দিছিলে actually মিলি পিনে, that is Robert MacArthur and biologist Edward O. Wilson. Okay, so ইহতে কি কৰিছিলে তোমাৰ island biogeography ওপৰত কাম কৰিছিলে। Okay, so তাৰে ওপৰত এটো theory base কৰিছিল। Next question, demographic transition model was first developed based on the demographic experience of Asian country, Latin American country, Western Europe আৰু African country. এই চাৰিটা অপচনৰ ভিতৰত তোমালোকৰ এটো কোনটো কাৰেক্ট আনসাৰ কবা? demographic transition model to for the first time কোনটো জায়গাত মানে হেৰি কৰা হৈছিলে, ডেভেলপ কৰা হৈছিলে, কোনটো জায়গাৰ এক্সপেৰিয়েন্স লৈ ডেভেলপ কৰা হৈছিলে? I think we have got some answer. ডাউটস বোৰ লৈ আছো দেই, মই এটো এনসাৰটো ডিসকাস কৰি দিও, দেন ডাউটস বোৰ লৈ আছো। ডেমোগ্ৰাফিক ট্ৰানজিশন মডেল যেটো আছিলে ন, হেতু হিস্টোৰিক্যাল শিফটৰ কথা কয়, ফ্ৰম কি হাই বাৰ্থ ৰেটৰ পৰা লো বাৰ্থ ৰেটলৈকে। দ্যাট মিন্স একেবাৰে আগতে মানে একেবাৰে ষ্টাৰ্টিংত বাৰ্থ ৰেট খুব হাই আছিল, জন্ম দৰ আৰু মৃত্যু দৰ খুবেই হাই আছিল, আৰু লাহে লাহে কি হল এতিয়া কি দেখিবলৈ পোৱা, লো বাৰ্থ ৰেট আৰু ডেথ ৰেট দেখিবলৈ পোৱা। বিকজ কিয় আগতে আমাৰ যিবিলাক ফেচিলিটি, হেল্থ কেয়াৰ ফেচিলিটি নাছিল, মহামাৰী হৈছিলে হয়নে, কৰেলা বোলে ডিসেন্ট্ৰি হয়নে, নেক্সট তোমাৰ ডাঙৰ ডাঙৰ ডিজিজ বোৰৰ কাৰণে কি হৈছিলে, মানুহ বচাব পৰা নাছিলে তেতিয়া। ওকে, স্পেনিছ ফ্লু এটা বহুত ডাঙৰ ইম্পৰ্টেন্ট নাম যদি আমি মন কৰো তাতে। সো পিছত লাহে লাহে উন্নত মানৰ হেল্থ কেয়াৰ ফেচিলিটি আহিলে মানে মানুহৰ কি হল, এগেইন হেল্থ মানে যেটো হয় হেল্থটো ইমপ্ৰুভ হবলৈ ধৰিলে। এইবিলাক কিছুমান তাৰ স্টেজেস আছে ডেমোগ্ৰাফিক ট্ৰানজিশনৰ, আৰু এটো ফৰ দ্য ফাৰ্ষ্ট টাইম অবজাৰ্ভ কৰা হৈছিলে একচুয়ালি ওয়েস্টাৰ্ণ ইউৰোপত। ওকে, সো দিস ইজ দ্য কারেক্ট আনসার। So the next question is, according to Weber least cost theory, location of an industry is determined primarily by. So ইয়াৰ কাৰণে তোমালোকে এলফাৰ্ড ৱেবাৰৰ লিষ্ট কষ্ট থিওৰি পঢ়িব লাগিব। মই লিষ্ট কষ্ট থিওৰি কি কৈ দিও, ৱেবাৰৰ লিষ্ট কষ্ট থিওৰি একচুয়ালি 1909 ত আহিছিল, যত কি কৰিছিলে তেওঁ লোকেশন অফ মিনিমাম কষ্ট। দ্যাট মিন্স এনেকুৱা এটা ইন্ডাষ্ট্ৰি সেটআপ, ইন্ডাষ্ট্ৰি লোকেশনৰ কথা কৈছিলে যত তোমাৰ মিনিমাম কষ্ট আছিলে। মিনিমাম কষ্ট কিহৰ ক্ষেত্ৰত, লেবাৰৰ ক্ষেত্ৰত, ট্ৰান্সপোৰ্টেশনৰ ক্ষেত্ৰত হয়নে, এইবিলাকৰ ক্ষেত্ৰত মিনিমাম কষ্ট যত হয় তাত আমি এটা ইন্ডাষ্ট্ৰি সেটআপ কৰিব লাগে যাতে আমাৰ প্ৰফিটটো বেছিকে হয়। সো হিয়াতে তোমাৰ অলৰেডি মই এনসাৰটো কৈয়ে দিলো। সো দা কারেক্ট এনসার হিয়ার ইজ দা ট্রান্সপোর্ট কষ্ট। ট্রান্সপোর্ট কষ্টৰ ওপৰত খুবে বেছি ফোকাস কৰা হৈছিলে। ওকে, সো উইথ দিস উই কাম টু দি এন্ড অফ আৱাৰ সেশন টুডে। সো তোমালোকৰ যদি এতিয়া কিবা ডাউটস আছে, ইউ ক্যান আস্ক মি ৰিগাৰ্ডিং দিস।